So good morning everyone. Debasish Sir this side. So ami aji hetu মোৰ first class. So this is going to be my first class in Scordemy. And মোৰ first class to aji hoise approach to solve APSC PYQ. Okay. So ইয়াত আমাৰ কি হয়? So approach. So আমি যিমানখিনি বস্তু পঢ়া হৈ গৈছে তো সেইখিনি অলৰেডি তোমালোকৰ ছাৰ বা মেমতে যিখিনি বস্তু দিছে জিঅ'গ্ৰাফিৰ পৰা আৰম্ভ কৰি পলিটি ইকনমিক্স এনভাইৰনমেণ্ট এভৰি ছাবজেক্টছৰ যিখিনি তোমালোকৰ ইনফৰ্মেশ্যন তো সেই ইনফৰ্মেশ্যনখিনি অলৰেডি তোমালোকে পাই গৈছে। তো এতিয়া আমাৰ যেতিয়া এপ্ৰ'চটো আহে, যেতিয়া আমি প্ৰিলিমছত যাওঁ, যেতিয়া আমি এক্সামটোত বহোঁ গৈ পেলাই, তেতিয়া আমাৰ এপ্লিকেশ্যন পাৰ্টটো আহে। চ' এই গোটেই ক্লাছটোৰ মেইন অবজেক্টিভটো হৈছে হাউ টু এপ্লাই ইউৰ এক্সিষ্টিং নলেজ। অ'কে, তো আমি বস্তুখিনি গোটেইখিনিয়ে পঢ়োঁ। আমি যিমানখিনি বস্তু পঢ়া হয় আমি গোটেইখিনিয়ে পঢ়া হয়। আমি ইমানেই বেছি পঢ়া হয় যে আমাৰ মানে এপ্লিকেশ্যন পাৰ্টটো আমি প্ৰায় ইগন'ৰ কৰা হয়। তো তেতিয়াই আমাৰ মানে তোমাৰ কাট অফতকৈ তলত মাৰ্কছটো আহি যায়। ত' সেইটো এটা আমাৰ লুপ হোলছ হৈ থাকে। আমি বহুত পঢ়োঁ, আমি বহুত বেছি বস্তু আমি বহুত জানো। যিমানখিনি আমি চিৰিয়াছ এক্সপেৰিয়েঞ্চ আছোঁ আমি বহুত বস্তুৱে জানো। বাট আমাৰ প্ৰব্লেমটো আহে আমাৰ এপ্লিকেশ্যন পাৰ্টত। চ' যেতিয়া আমাৰ কুৱেশ্যন চলভিং যেতিয়া এপ্ৰ'চটো আহে তাত আমাৰ কিছুমান প্ৰব্লেম আহি পৰে। তো সেই বস্তুখিনি কিয় আহে? আমি প্ৰপাৰ PYQ এনালাইচিছ নকৰাৰ কাৰণে সেই বস্তুখিনি আহে। আৰু এতিয়া আমাৰ যিমানটো ধৰি লওক আমাৰ লেটছে আমাৰ এতিয়া 7 উইকছ হাতত আছে। উই হেভ 7 ডেইজ লেফ্ট। আমাৰ 7 দিন সময় আছে এতিয়া হাতত। চ' এই 7 ডেইজত মই তোমালোকক এটাই ৰিকুৱেষ্ট কৰিম যে এই পাৰ্টিকুলাৰ যিবিলাক PYQ ক্লাছেছ তোমালোকে পাবা তাত এটলিষ্ট মই যদি তোমালোকক 25টা কুৱেশ্যনছ দিওঁ পাৰ ক্লাছেছ, তোমালোকে এটলিষ্ট 10 কুৱেশ্যন সেই ক্লাছটো চাবা। আৰু সেই 10 কুৱেশ্যনছখিনি যিখিনি এপ্ৰ'চ পাবা সেই এপ্ৰ'চখিনি তোমালোকে বেলেগ বেলেগ কুৱেশ্যনত এপ্লাই কৰিবা। মই কোৱা নাই যে তোমালোকে গোটেই ক্লাছটো গোটেই 25 কুৱেশ্যনছ পাৰ কুৱেশ্যন চোৱা। তোমালোকে জাষ্ট এই ক্লাছবিলাকৰ পৰা জাষ্ট তাৰ এপ্ৰ'চটো ল'বা, কেনেকৈ কুৱেশ্যনৰ এপ্টিটিউডটো আমি বিল্ড কৰিব পাৰোঁ, ৰাইট? চ' যেতিয়া সেই 10 কুৱেশ্যনছ তোমালোকে চাবা আৰু সেইখিনি তোমালোকে ট্ৰান্সফাৰ কৰিবা ডিফাৰেণ্ট কুৱেশ্যন। ইয়াত আমি এতিয়াতো আমাৰ ধৰি লোৱা মই কৈছোঁ যে 7 to 10 ডেইজ আছে। চ' ইয়াত আমি কিমানটা পাষ্ট ইয়েৰৰ কুৱেশ্যন পেপাৰ কৰিছোঁ সেইটো আমি মেটাৰ নকৰোঁ। আমি কিমানটা কুৱেশ্যন কৰিছোঁ আৰু আমি কিমানটা এপ্ৰ'চেছ শিকিছোঁ। চ' ডেট শুড বি আৱাৰ প্ৰায়ৰিটি। ফাইন। চ' সেইটো আমাৰ ফাৰ্ষ্ট কথা যে আমাৰ এই গোটেই ক্লাছৰ মেইন অবজেক্টিভটো হ'ব প্ৰব্লেম চলভিং এপ্ৰ'চেছ। অ'কে, দেন নেক্সটটো যদি মই তোমালোকক কওঁ, আমাৰ বেছিক যিবিলাক ষ্ট্ৰেটেজিছ হ'ব, যিবিলাক বেছিক ষ্ট্ৰেটেজি আমাৰ এই ক্লাছেছটোৰ কিছুমান আমাৰ বেছিক ষ্ট্ৰেটেজিছ থাকিব। মই সেই ক্লাছটো কৰাৰ আগতে মই এটা বস্তু তোমালোকৰ পৰা কনচিডাৰ বা এক্সপেক্ট কৰি লৈছোঁ যে ইউ হেভ এটলিষ্ট এ মিনিমাম হোল্ড অন দ্য P5 ছাবজেক্টছ ইন দ্য চেন্স polity, economics, geography, environment and history, both in terms of India and Assam. So সেই দুটা বস্তু মই তোমালোকক এক্সপেক্ট কৰিছোঁ যে সেই P5 ছাবজেক্টছত এটলিষ্ট তোমালোকৰ 60% হোল্ড আছে, ৰাইট? তো যিখিনি এপ্ৰ'চ হ'ব সেই এপ্ৰ'চখিনি আমাৰ এই P5 ছাবজেক্টছখিনি ফাৰ্ষ্ট প্ৰায়ৰিটি শুড বি দিছ P5 ছাবজেক্টছ। তো সেই ছাবজেক্টছৰ যিবিলাক কুৱেশ্যন আহিব সেইখিনি আমাৰ এটা ল' হেংগিং ফ্ৰুটছ বুলি আমি ধৰোঁ যে আমি এই কুৱেশ্যনখিনি আমি কেতিয়াও ভুল কৰিব নোৱাৰোঁ। অ'কে, ফাৰ্ষ্ট। ছেকেণ্ডত আহিব, মই তোমালোকৰ পৰা এইটো এক্সপেক্ট কৰিম যে তোমালোকে কিছুমান বেছিক আমাৰ যিবিলাক বেছিক নলেজ ইন দ্য চেন্স আমাৰ যিবিলাক কাৰেণ্টত চলি আছে, যেনেকৈ তোমালোকৰ ধৰি লোৱা আমাৰ যিবিলাক এৱাৰ্ডছ হয় বা স্পৰ্টছৰ হয়, এটলিষ্ট বেছিক কিছুমান বস্তু তোমালোকে জানা। অ'কে, লেটছ চে ধৰি লোৱা ৰঞ্জি ট্ৰফি। তো ৰঞ্জি ট্ৰফি ইজ এছ'চিয়েটেড উইথ ক্ৰিকেট। ত' সেইটো তোমালোকে এনেকৈ ভাবিব নোৱাৰিব যে ৰঞ্জি ট্ৰফি ইজ এছ'চিয়েটেড উইথ টেবল টেনিছ। চ' সেই বস্তু অলপ বেছিক কিছুমান ইনফৰ্মেশ্যন যিখিনি আমাৰ চাৰাউণ্ডিংছত চলি থাকে ডে টু ডে লাইফত, তাৰ অলপ আমাৰ বেছিক নলেজ থাকিব। গতিকে এই পাৰ্ট দুটা মই তোমালোকৰ পৰা এক্সপেক্ট কৰিছোঁ বিফ'ৰ ষ্টাৰ্টিং দ্য ক্লাছ। ফাইন। দেন নেক্সট মই তোমালোকৰ পৰা কোনটো বিচাৰিম যে চোৱা, মই এটা কথা ক'ব বিচাৰিছোঁ
যেতিয়া তোমালোকে কুৱেশ্যন বিলাক এটেম্প কৰিবা, লাইক তোমালোকৰ 100টা আমাৰ কুৱেশ্যন আছে, ৰাইট? চ' 100 কুৱেশ্যনছ আছে আমাৰ। চ' যেতিয়া তোমালোকে কুৱেশ্যন পেপাৰখন ল'বা, তোমালোকে ধৰি লওক 1 বছৰ পঢ়ি আছা, 2 বছৰ পঢ়ি আছা বা 3 বছৰে পঢ়ি আছা, যেতিয়া তোমালোকে কুৱেশ্যন পেপাৰখন প্ৰিলিমছৰ পাবা, তোমালোকে এটা বস্তু সদায় মন কৰিব লাগিব যে তোমালোকে যিখিনি পঢ়িছা সেইখিনি তোমালোকে এক্সপেক্ট নকৰিবা। সেই এক্সপেক্টেশ্যনছটো যে তোমালোকে যি পঢ়িছা সেইটোৱে পাবা, সেই বস্তুটো তাত নাৰাখিবা। তেতিয়া আমাৰ কি হয়, এই বস্তুটোৰ পৰা আমাৰ এটা পেনিক মোড আহে। বুজিলা? যদি আমি এটা বস্তু পঢ়ি গৈছো, সেই বস্তু যদি কুৱেশ্যনটো অলপ বাউন্সাৰ এটা আহি যায়, তেতিয়া আমাৰ সেই পেনিক মোডটো আহি যায়। গতিকে আমাৰ সেই এক্সপেক্টেশ্যনটো, আমি যিমানখিনি বস্তু পঢ়িছো পেপাৰখন চাওঁতে এটাই গম পাবা, এটাই বস্তু এক্সপেক্ট কৰি যাবা যে কুৱেশ্যনবিলাক বাউন্সাৰ আহিব ফাৰ্ষ্ট। চ' সেইটোৱে আমাৰ হৈছে এটিটিউড। তো আমাৰ সেই এটিটিউডটো, চ' এটিটিউড প্লাছ এপ্টিটিউড, সেই দুইটা বস্তু আমাৰ একেলগে লাগিব। That will leads to altitude. So এই বস্তুটো বহুত ইম্পৰ্টেণ্ট। আমাৰ যেতিয়া আমি এক্সামত যাওঁ তেতিয়া আমাৰ এটিটিউড আৰু এপ্টিটিউডটো আমাৰ আছেই, আমাৰ যিমানখিনি বস্তু পঢ়িছোঁ সেইখিনি অলৰেডি আমাৰ হাতত আছে। অ'কে, এইখিনি অলৰেডি আমাৰ হাতত আছে এপ্টিটিউডখিনি। কিন্তু এটিটিউড পাৰ্টটো, চ' সেই এটিটিউড পাৰ্টটো আমি নিব লাগিব লগত, তেতিয়া আমি সেই এল্টিটিউডটো পাম। ফাইন। নেক্সট, এতিয়া আমি মেইন বস্তুটোলৈ আহিম 100, যিটো আমাৰ 100টা কুৱেশ্যনছ আছে। তো আমাৰ কুৱেশ্যনছখিনি আমাৰ এপ্ৰ'চটো কেনেকুৱা হ'ব লাগিব। চ' তোমালোকে যিকোনো এক্সামে যদি দিব যোৱা, যেতিয়া তোমালোকে এটা কম্পিটিটিভ এক্সাম দিব যোৱা, এতিয়া মই APSC কথা কৈ আছোঁ, যেতিয়া আজিকালি যিবিলাক তোমাৰ ট্ৰেণ্ড আহি গৈছে, যিবিলাক আমাৰ এপ্টিটিউড ছলভিং কুৱেশ্যনছত, তাত তোমালোকে 100ৰ ভিতৰত খুব বেছি 40 to 45 কুৱেশ্যন তোমালোকে জনা পাবা। যিটো তোমালোকে জানা 40 to 45 কুৱেশ্যন চিয়'ৰ্ছত তোমালোকে পাবা, কিন্তু তাৰ ভিতৰতে তোমালোকে খুব বেছি 40টা কুৱেশ্যন কাৰেক্ট কৰিবা আৰু 5টা তুমি ভুল কৰিবা। তো আমাৰ বাকী থাকিলেগে তোমালোকৰ এৰাউণ্ড 55 কুৱেশ্যনছ। ঠিক আছে, ইয়াত 55 কুৱেশ্যন থাকিলেগে। এতিয়া এই 55 কুৱেশ্যনছত তোমালোকে কিমানটা কুৱেশ্যন কাৰেক্ট কৰিব পাৰা, ইয়াৰ অবজেক্টিভটোৱে হৈছে আমাৰ আজিৰ ক্লাছটো। ইয়াত মই তোমালোকক পলিটি, জিঅ'গ্ৰাফী, যদি ইয়াত কিবা ৰিভাৰ্ছ ছিষ্টেম এটা কথা আহিছে, মই তোমালোকক ৰিভাৰ্ছ ছিষ্টেমটোৰ ওপৰত ক'বলৈ নাযাওঁ, কাৰণ সেইখিনি ক্লাছেছ তোমালোকে অলৰেডি তোমালোকক ছাৰ বা মেমহঁতে পঢ়াই থৈছে। যে জিঅ'গ্ৰাফিকেল, ইকনমিক্সৰ প্ৰত্যেকটো বস্তু তোমালোকৰ ষ্টেটিক বস্তুখিনি তোমালোকে পঢ়াই থৈছে। কিন্তু এই যিখিনি বাউন্সাৰ কুৱেশ্যন বা যিখিনি অলপ আনপ্ৰেডিক্টেবল কুৱেশ্যন, যিখিনি কুৱেশ্যন চবৰ কাৰণে নতুন হয়, সেই নতুন কুৱেশ্যনছখিনিৰ যিবিলাক এপ্ৰ'চ, আমাৰ ক্লাছটোৰ আজি মেইন অবজেক্টিভটো। মানে সেই নট অনলি ইন দিছ ক্লাছ, বা গোটেই আমাৰ যিটো ছেশ্যন আমি ষ্টাৰ্ট কৰিম সেইটো, ৰাইট? তো আমাৰ এই বস্তুটো যে সেই 55 কুৱেশ্যনছৰ আমাৰ কেইটা কাৰেক্ট কৰিব পাৰোঁ। আৰু এটা চবতকৈ ইণ্টাৰেষ্টিং বস্তু চাবা, আমাৰ যিটো কাট অফ হয়, চ' ধৰি লওক 2024ত আমাৰ কাট অফ কিমান আছিলে, APSCত যদি আমি চাওঁ 89। ঠিক আছে, তো 89 আমাৰ কাট অফ আছিলে। 89 যেতিয়া লেটছে 90 আছিলে, জেনেৰেল কেটেগৰী আমি 90 ধৰিছিলোঁ, 90 আছিলে। তোমালোকে চোৱা, এই 45টা কুৱেশ্যন 45 into 2 = 90, মানে আল্টিমেটলি যিটো কাট অফ ডিটাৰমাইন হয়, সেই কাট অফটো সদায় আমাৰ ষ্টেটিকৰ বেচিছতে হয়। এইখিনি হৈছে এড অন, কাৰণ তোমালোকেতো অকল 45টা কাৰেক্ট কৰিলে নহ'ব ন, এডিশ্যনেলি তুমি কাৰণ নিগেটিভখিনি তোমালোকে ডেভিয়েট কৰিব লাগিব, য়েছ অৰ নো? গতিকে সেই 55 কুৱেশ্যনছত তোমালোকে যিমানটা কুৱেশ্যন তোমালোকে এটেণ্ড কৰিব পাৰা, যিমানটা কাৰেক্ট কৰিব পাৰা ইণ্ডাষ্ট্ৰি, ঠিক আছে, সেইটোৱে মেটাৰ কৰিব। আৰু চবতকৈ ইণ্টাৰেষ্টিং কথা হৈছে, এইবাৰ যদি আমাৰ যিহেতু আমাৰ চিট বহুত কম আছে, 78 চিট, তো আমাৰ টাৰ্গেটটো সদায় সেইটোৱে হ'ব লাগে যে তোমালোকৰ আগতে যদি আমাৰ মানে টাৰ্গেটটো 100+ হ'ব লাগে। আৰু এইবাৰ মোৰ লাগিছে যে তোমালোকৰ কাট অফটো 100+ যাব পাৰে, গতিকে আমাৰ স্ক'ৰটো সদায় আমি 100+ত টাৰ্গেট কৰিব লাগে। কথাটো গম পাইছা? গতিকে সেই 100+টো আমাৰ এটেম্প কৰিব লাগিব, আৰু তাৰ কাৰণে এই ৰোলটোৱে বহুত, মানে এই পাৰ্টিকুলাৰ কুৱেশ্যনছখিনিয়ে বহুত বেছি ইম্পৰ্টেণ্ট ৰোল প্লে কৰিব। গট ইট? চ' সেইটো হৈছে এটা আমাৰ মেইন এপ্ৰ'চ সেই পাৰ্টিকুলাৰ ক্লাছটো। থাৰ্ডটো, যিহেতু মই তোমালোকক সেই ক্লাছটো লৈছোঁ, বা যিহেতু মই তোমালোকক এপ্ৰ'চেছখিনি ক'ম, গতিকে মই মোৰ বিষয়ে অলপ বস্তু এটা ক'ব লাগিব, কাৰণ নহ'লে তোমালোকে মোক কেনেকৈ ট্ৰাষ্ট কৰিবা, ৰাইট? গতিকে সেই ট্ৰাষ্টটো কেনেকৈ বিল্ড হ'ব, যে ছাৰে যিখিনি কথা কৈছে, তো সেই বস্তুখিনি আমি কিয় ফ'ল' কৰিম, হয়? মই সেইটো কাৰণে ক'ব বিচাৰিছোঁ, কাৰণ মই 7 প্ৰিলিমছ বেক টু বেক মই 7টা প্ৰিলিমছ ক্লিয়াৰ কৰিছোঁ, 3 UPSC and 4 APSC।
Okay, so based on this particular experience মই তোমালোকক সেই এপ্ৰোচেছখিনি ক'ব বিচাৰিছোঁ So more 7 prelims clear হৈছে 3টা UPSC আৰু 4টা APSC back to back 23 24 25 and this year I am taking a break so সেই particular 7টা prelims মোৰ back to back clear হৈছে আৰু সেই গোটেই same approach টো মোৰ একেই আছে একেটা approach আছে যে যেতিয়া মই question paper খন দেখো সেই question paper খন দেখিলে first মই কেতিয়াও expect নকৰো যে মই যিখিনি পঢ়ি গৈছো সেইখিনি মই জানো সেইখিনি আহিব second মই এটা বস্তু জানো যে মই যিমানখিনি বস্তু পঢ়িলো ইয়াতকে বেছি কোনোবাই হয়তো পঢ়িব পাৰে কোনো ডাঙৰ কথা নহয় কিন্তু এটলিষ্ট মিনিমাম বস্তুখিনি মোৰ হাতত আছে যদি কুৱেশ্যন পেপাৰখন টাফ আহিব দ্যাট মিন্স ফৰ এভৰিৱান ইট উইল বি টাফ সো সেইটো কাৰণে মোৰ সেই পেনিক মোডটো মই সাপ্ৰেছ কৰি ৰাখোঁ সেইটো মই কেতিয়াও আহিব নিদিওঁ আৰু সদায় এটা মই পজিটিভ এটিটিউডত যাওঁ যে পেপাৰখন মই সলভ কৰিমেই পেপাৰখন মই ক্লিয়াৰ কৰিমেই যি কুৱেশ্যনে নহওক কাৰণ ইমানখিনি বস্তু পঢ়ি থৈ আছে ইমানখিনি বস্তু মিনিমাম এটলিষ্ট নট ইমানখিনি এটলিষ্ট মিনিমাম বস্তুখিনি মই কৈছিলোঁ যে তোমালোকক সেই P5 ছাবজেক্টছৰ সেই P5 ছাবজেক্টছখিনি মোৰ হাতত আছে মই আগৰ PYQ প্ৰপাৰ এনালাইচিছ কৰি থৈছোঁ গতিকে সেই এপ্ৰোচেছখিনি মোৰ কামত দিবই বিলিভ মি সেই পাৰ্টিকুলাৰ বস্তুটোৰ কাৰণে 23 24 25 বেক টু বেক মোৰ 3 বছৰ মোৰ প্ৰিলিমছ ক্লিয়াৰ হৈছে ইয়াত 7টা প্ৰিলিমছৰ এটা প্ৰিলিমছ আছে APSC তোমাৰ এনফৰ্চমেণ্ট ইনস্পেক্টৰ এটা ইয়াৰ আছে 3টা CC 3টা UPSC CSC ওকে সো মোৰ 7টা প্ৰিলিমছৰ কাৰণে মই সেই বস্তুখিনিৰ কাৰণে তোমালোকক সেই এপ্ৰোচেছখিনি ক'ব পাৰোঁ গতিকে এটা নেক্সট আমি ডাইৰেক্ট আমি কুৱেশ্যন মডলৈ যাম তো আমি কেনেকৈ কুৱেশ্যনখিনি সলভ কৰিম আৰু যেতিয়া তোমালোকে কুৱেশ্যনখিনি কৰি যাবা যেতিয়া তোমালোকে বস্তুখিনি পঢ়িবা আৰু এটা বস্তু মই ক'ব বিচাৰোঁ যে ফুল্লি প্ৰপাৰ ইচ এণ্ড এভৰি ৱৰ্ড প্ৰত্যেকটো কুৱেশ্যনৰে প্ৰত্যেকটো ৱৰ্ড প্ৰত্যেকটো চেণ্টেন্স তোমালোকে প্ৰপাৰলি ৰিড কৰিবা ওকে প্ৰত্যেকটো বস্তুৱে তোমালোকে পঢ়িব লাগিব যেতিয়া এটা চেণ্টেন্স গোটেই কুৱেশ্যনটো যেতিয়া পঢ়িবা প্ৰত্যেকটো ৱৰ্ড কেতিয়াও স্কিপ নকৰিবা আৰু অপশ্যনবিলাকো তোমালোকে লগে লগে কেতিয়াও ধৰি লোৱা তোমালোকে অপশ্যন 1 ইয়াত আছে অপশ্যন 1 অপশ্যন 2 অপশ্যন 3 অপশ্যন 4 লেটছ সে তোমালোকে ফাৰ্ষ্ট অপশ্যনটো দেখিলা নহয় ছেকেণ্ডটো আচ্ছাটো হ'ব পাৰে হৈয়ে যায় এইটো জানোৱেই কিন্তু এই পাৰ্টিকুলাৰ 3 বা 4 অপশ্যনটো তোমালোকে কেতিয়াও ইগনোৰ নকৰিবা যদিও তোমালোকে জানা যে এইটো হ'ব পাৰে ষ্টিল তোমালোকে এই পাৰ্টটো পঢ়িবা কাৰণ তেতিয়া বস্তুটোৱে কেতিয়াবা কি হয় কিছুমান তোমালোকৰ ষ্টেটমেণ্ট থাকে বেষ্ট ডেছক্ৰাইব বেষ্ট শ্বুটেড তো তেতিয়া তোমালোকে সেই পাৰ্টিকুলাৰ ষ্টেটমেণ্টখিনিও এটা হিণ্ট দিব বুজিলেনে এতিয়া আমি ডাইৰেক্ট কুৱেশ্যন মডলৈ যাম তোমালোকে ক্লাছটো মানে ইন্ট্ৰডাকশ্যনটো গম পালা তো সেই ইন্ট্ৰডাকশ্যনৰ পাৰ্টটো কেতিয়াও স্কিপ নকৰিবা মই সেইটো কাৰণে এটা ৰিকুৱেষ্ট কৰিম সেই পাৰ্টিকুলাৰ এই পাৰ্টটো কেতিয়াও স্কিপ নকৰিবা যদি স্কিপ কৰি যা আগৰ পাৰ্টটো চাই লোৱা কাৰণ সেই পাৰ্টিকুলাৰ 10 বা 15 মিনিটছৰ যিখিনি মই কথা ক'লোঁ সেই কথাখিনিয়ে বহুতখিনি কামত আহিব ঠিক আছে এতিয়া চাবা জাষ্ট মোক অকণমান সময় দিয়া ৰ'বা দেই Just give me some time, okay? Common Roba.
স্টার্ট করুন ওকে ওকে এতিয়া আমি ডাইরেক্ট কুৱেশ্যন সলভিং এপ্ৰ'চলৈ গুচি যাওঁ এতিয়া চোৱা আমি যেতিয়া কুৱেশ্যনটো ফাৰ্ষ্ট কুৱেশ্যন যেতিয়া আমি পেপাৰখনত পাম ন সেই ফাৰ্ষ্ট কুৱেশ্যনটো যেতিয়া আমি পঢ়িম তো আমাৰ মেইন মটিভটো হ'ব আমি প্ৰত্যেকটো ষ্টেটমেণ্টে পঢ়ি যাম প্ৰত্যেকটো লাইন বা প্ৰত্যেকটো ৱৰ্ডে আমি কভাৰ কৰি যাম এতিয়া চাবা সেই কুৱেশ্যনটো চাবা হা যে অন November 21, 2024 the Assam government officially renamed let me অকমান কালাৰটো চেঞ্জ কৰি লৈছোঁ okay so on November 21, 2024 the Assam government officially renamed the Karimganj district as Sribhumi আমি এটা ইনফৰমেশ্যন ইয়াৰ পৰা পালোনে যে নৱেম্বৰ এই পাৰ্টিকুলাৰ ডেট কাৰণ APSC বহুত ফেক্টছত বহুত বেছি তোমালোকৰ প্ৰায়ৰিটাইজ কৰে সো সেই আমাৰ যেটো শ্ৰীভূমি কৰিমগঞ্জ ডিস্ট্ৰিক্টটো শ্ৰীভূমি এই পাৰ্টিকুলাৰ ডেটটো আমাৰ দিছিলে November 21, 2024 এটা আমাৰ ইনফৰমেশ্যন along with its headquarter town Karimganj which will now be called Sribhumi town so এই পাৰ্টিকুলাৰ কৰিমগঞ্জ খনৰ যেটো টাউন হেটো আমি এতিয়া শ্ৰীভূমি টাউন হেডকোৱাৰ্টাৰটো শ্ৰীভূমি টাউন হিচাপে জানো The new name was inspired by Rabindranath Tagore's description of the area over a century ago as Sribhumi. Okay, to Rabindranath Tagore's description, a particular area, tarpa inspired by Sribhumi. So, as per Kabiguru Tagore's description, the word Sribhumi is referred to as. So, particular is Sribhumi. My question to Iman, a part to the likhi later, ama information dile. But a information to me, amata note ami rakhibo lage. Okay, our question to Yarpa start. As per Kabiguru Tagore's description, the word Sribhumi is referred to as. এটা সোয়া এই পার্টিকুলার যেটা আমাৰ ডাইরেক্ট আহিছে যে শ্রীভূমি যেটো নাম কৰিমগঞ্জ খনৰ পৰা দিলে তাৰ ডেসক্ৰিপশনটো এই শ্রীভূমি নামটো মিনিংটো কি ৰেফাৰ কৰিছে
Land of Ma Lakshmi, Ma Durga, Ma Kamakhya, Ma Saraswati. মই তোমালোকক অপশনটো ইয়াত ক'বলৈ নাযাওঁ বা অপশনটো মই তোমালোকক বুজাবলৈ নাযাওঁ ইয়াৰ এপ্ৰোচটো ইয়াত চোৱা এই পাৰ্টিকুলাৰ কুৱেশ্যনটো খুব এটা নিউজত আছিল এইটো এটা কাৰেণ্ট এফেয়াৰ বেছড কুৱেশ্যন যেতিয়া তোমালোকে সেই কুৱেশ্যনটো 2024 টাইমত পঢ়িছিলা যেতিয়া এই টাইমত 24 এই পাৰ্টিকুলাৰ টাইমত আমাৰ 25ত হৈছিলে তো 25ৰ জুলাই মানত হৈছিলে আমাৰ জুনত হৈছিলে লাষ্ট APSC গতিকে এটা এটা কাৰেণ্ট এফেয়াৰ্স বেছড কুৱেশ্যন য'ত আমাৰ সেই নামটোক লৈ পেলাই খুব এটা বেছি কন্ট্ৰভাৰ্চিও হৈছিলে গতিকে সেইটো এটা কাৰেণ্ট এফেয়াৰ্স বেছড কুৱেশ্যন যদি তোমালোকে সেই পাৰ্টটো পঢ়িছা দেন তোমালোকে ইয়াৰ আনসাৰটো জানিবা আৰু যদি তোমালোকে সেই পাৰ্টিকুলাৰ কাৰেণ্টৰ ওপৰত বেছি ফোকাস কৰে তেতিয়াহ'লে নোৱাৰি ইয়াত কোনো এপ্ৰোচেছ আমি ইয়াত লগাব নোৱাৰো গম পাইছানে গতিকে মা লক্ষ্মী মা দুৰ্গা মা কামাখ্যা মা সৰস্বতী তো ইয়াৰ আনসাৰটো মোষ্ট প্ৰবলি মা লক্ষ্মী হয় if I am not wrong right তো সেই পাৰ্টিকুলাৰ সেইটো ডাইৰেক্ট কাৰেণ্ট এফেয়াৰ্স বেছড কুৱেশ্যন এই পাৰ্টিকুলাৰ কুৱেশ্যন বিলাক মানে যেহেতু আমি APSC কাৰণে পঢ়িছো ন সেই পাৰ্টিকুলাৰ কুৱেশ্যনখিনিও কিছুমান এক্সপেক্ট মই তোমালোকক যেটো কৈছিলো যে তোমালোকৰ কিছুমান সাৰাউণ্ডিং নিউজ মই তোমালোকৰ পৰা এক্সপেক্ট কৰো সেই পাৰ্টিকুলাৰ সেকেন্ড যেটো মই তোমালোকক অবজেক্টিভ কৈছিলো সেই পাৰ্টিকুলাৰ পাৰ্টটোত এটো আহি পৰিব গতিকে মই এক্সপেক্ট কৰিছো যে এনেকুৱা কিছুমান কুৱেশ্যন যিখিনি আমাৰ চলি আছে এতিয়া ধৰিলো আমাৰ UCC তোমালোকৰ কন্ডাক্ট হ'ল গতিকে তোমালোকে UCC ওপৰত হেতু চাবই লাগিব তে UCC ওপৰত কিমান এটা ডাঙৰ ডিবেট হৈ গৈছে গতিকে UCC বিলখনৰ এটলিষ্ট প্ৰভিজনছ খিনি ইউ শুড বি এৱেৰ অফ ৰাইট সো সেই পাৰ্টিকুলাৰ এনেকুৱা কিছুমান কুৱেশ্যনছ মানে তোমালোকে মিছ কৰিব নোৱাৰা যেটো আমাৰ সাৰাউণ্ডিংছত এনি টাইম চলি থাকে আমি সোশ্যাল মিডিয়াত আমি এনি টাইম দেখি থাকো যে এটো ওপৰতে ডিবেট হৈ আছে এটো ওপৰতে হৈ আছে কি পোষ্ট কৰিছে কিবা কৰিছে গতিকে এই পাৰ্টখিনি আমি এৱেৰ হ'ব লাগিব তো ইয়াৰ কোনো বেলেগ অপচন নাই ইয়াৰ এপ্ৰোচেছ বুলি বেলেগ কথা নাই সেকেন্ড কুৱেশ্যনটো চোৱা এতিয়া এই কুৱেশ্যনটো চাবা এই কুৱেশ্যন কি কৈছে the Assam government's decision to officially recognize Bathoism okay so Bathoism to জানা ন এটা folk religion of Boro people so folk religion হয় right so Bathoism in the Boroland territorial region primarily aims to আমাক যেটো ৰিকগনাইজ কৰিছিলে Bathoism to Assam government officially recognize কৰিছে হে Bathoism to তো ইয়াৰ মেইন প্ৰাইমাৰী এইমছ তো আমাৰ কি আছিল এতিয়া এই পাৰ্টটো চাবা ইয়াৰ যিটা ষ্টেটমেন্ট আছে মই কনসিডাৰ কৰিছো তোমালোকে হে পাৰ্ট এই কুৱেশ্যনটো পঢ়া নাই আগত বা কোৱা নাই দিয়া নাই কিন্তু কি অপচন কিটা পঢ়ি তোমালোকে গম পাব লাগিব এতিয়া চাবা ফাৰ্স্ট টু দিছে promote religious conversion among indigenous communities religious conversion like এটো এটা নিগেটিভ ষ্টেটমেন্ট হয় religious conversion বাথোইজমৰ religious conversion এগেইনষ্ট আমি সদায় আছো right we cannot impose a person to convert his religion to another community right so he বস্তুটোত আমি কেতিয়াও আমি ফোকাস নকৰো হেতু এটা আমাৰ এটা লও আছে তাত গতিকে হেতু এটা নেগেটিভ এসপেক্ট গতিকে আমি এই পাৰ্টিকুলাৰ কুৱেশ্যনটো আমি এলিমিনেট কৰি দিব পাৰো সেকেন্ড to saba preserve and acknowledge the traditional faith of the Bodo community preserve and acknowledge it sounds very optimistic right preserve and acknowledge the traditional faith of the Bodo community hobo pare that sounds very positive encourage tourism in the Boroland region fine his statement to positive hoy kintu eta saba je Bathoismor logot tourism to ami kiyo tourism to ami marketing koribo lagibo ami infrastructure banabo lagibo right ami eta sustainable locality ami grow koribo lagibo right ami community participate koribo lagibo tourism karone gotike eta religion ba eta tomar eta folk religion er logot tourism ase ba ekebare nai boli nako kintu b sounds more positive right next to integrate Bathoism practices into mainstream Hindu religion eto ekebare nohoy eto kenaka dhৰণৰ কথা যে এটা particular religion আমি Hindu rituals হলে আমি mainstream হলে আমি লৈ যাব বিচাৰিম that is not গতিকে ইয়াৰ ডাইৰেক্ট ওলাই আছে যে preserve and acknowledge the traditional faith of the Boro community হেতু সবতকে এটা পজিটিভ সাউন্ড কৰিছে particular second statement to your answer to will be B বুজিলা এটা এই পাৰ্টিকুলাৰ আমি যেতিয়া ষ্টেটমেন্ট বিলাক পঢ়ো আমি এনেকৈ পঢ়িব লাগিব আমি কোনটো গুটেকিটা ভিতৰত যেতিয়া আমি এই তিনটা ষ্টেটমেন্ট এটোটো নহয় এই তিনটাৰ ভিতৰত আমি কোনটো বেছি মানে তোমাৰ পজিটিভ লাগিছে কোনটো বেছি তোমাৰ এলাইন হৈছে এই পাৰ্টিকুলাৰ কুৱেশ্যনটোৰ লগত তো obviously B টো হৈছে preserve and acknowledge the traditional faith of the Boro community মানে এই বাথোইজমটো অফিচিয়ালি ৰিকগনাইজ কৰিছে ফাইন সো হেতু হৈছে কুৱেশ্যন সলভিং কিছুমান এপ্ৰোচ হেতু এটা এপ্ৰোচ নেক্সট টু চাবা okay
ইয়াত আমাৰ এটা বস্তু আৰু এটা বস্তু চাবা যেতিয়া তোমালোকে কুৱেশ্যনটো পঢ়িবা ন এই পাৰ্টিকুলাৰ নট কাৰেক্ট মানে কি হয় ন এপিএছচিত মই যিমান বস্তু দেখিছোঁ তেওঁলোকে এইটোতো ইয়াততো বোল্ড কৰা আছে তেওঁলোকে বোল্ড নকৰে একচুৱেলি কাৰেক্ট মানে যেতিয়া ইনকাৰেক্ট দিয়ে সেই ইনকাৰেক্ট ষ্টেটমেণ্টটো কেতিয়াও তেওঁলোকে বোল্ড নকৰে বোল্ড ফৰ্মেটত নিদিয়ে তেতিয়া বহুত ষ্টুডেণ্টে কি কৰে সেইটো কাৰণ আমি যেতিয়া এটা এক্সাম প্ৰেছাৰত থাকোঁ কুৱেশ্যন পেপাৰখন লেংদি আহি যায় তো আমি এই পাৰ্টটো নাচাওঁগৈ কিন্তু আমি যেতিয়া কুৱেশ্যনটো পঢ়োঁ ন সেই কুৱেশ্যনটো পঢ়াৰ আগতে আমি এই পাৰ্টিকুলাৰ ষ্টেটমেণ্টটো সদায় পঢ়িব লাগে গতিকে সেইটো এটা সাংঘাতিক ইম্পৰ্টেণ্ট বস্তু তোমালোকে নোট কৰি ৰাখিবা যে আমি কুৱেশ্যনটো পঢ়াৰ আগতে আমি এই পাৰ্টিকুলাৰ কুৱেশ্যনটো পঢ়িব লাগিব তো ইয়াত আমাৰ আহিছে নট কাৰেক্ট ওকে এতিয়া চাবা অন February 24, 2025 আৰু এটা ডেট দিছে Prime Minister Narendra Modi attended the largest Jhumur event in history celebrating the 200th anniversary of Assam's tea industry right consider the following statements The tea garden community migrated from central India in the 19th century to work in the tea gardens of Assam. Central India para 19th century. Fine. Okay, telke ami etu eko nokau. Jhumur dance originates karon hetu yar kisuman central India dise 19th century dise gotike facts kisuman dise keteba bhul hobo pare jodi tumaleke ekebare gom nai poa ba porha nai tetia gotike ei statement ami telke eko nokau. Second, Jhumur dance originates from the southern ethno-linguistic group of the Chota-Nagpur region. Central India, Chota-Nagpur region. Okay, southern ethno-linguistic group. Let's paper 2 skip next time. The songs sung during Jhumur performance often depict the struggles of tea plantation workers. They narrate stories of migration and exploitation depicting the community's socio-economic challenges. Fine. Normal statement. The songs sung during Jhumur performance depict the struggles of tea plantation workers. So migration exploitation over depict kore. Fine. So statement 3 will be correct to 100%. Okay. Jhumur dance plays a vital role in tea garden festivals, particularly during Tusu Puja, Karam Puja, which celebrate the harvest time. Very correct. Because we know Tusu Puja, Karam Puja, hekni Adivasi ba tea tribal communities kiniye celebrate kore, right? গতিকে 4 will be very correct. এতিয়া আমাৰ সুধিছে যে ইনকাৰেক্ট সুধিছে ৰাইট তো 3 টো ইয়াত আছে আমি এটো এলিমিনেট কৰি দিও 3 টো ইয়াত আছে আমি এতিয়া এলিমিনেট কৰি দিও গতিকে এই দুটা আমি এলিমিনেট কৰিলো এতিয়া আমাৰ থাকিলে এ বা ডি এতিয়া চাবা যেটো statement number 2 ইয়াত দিছে Jhumur dance originates from the southern ethno-linguistic group of the Chota-Nagpur region. They are so specific. They are very specific. They are sudden. Yat jodi tumalokor dile heten bole Mongolian origin ba Indo-Aryan origin tetia hale thik ase olop ami bhul dekhaba paro kintu sudden is very mane tomar unknown word right ami southern ethno-linguistic group moi to huna nasilo tetia leke southern ethno-linguistic eta group ase directly moi pahha nasilo tetia leke gotike he bostu to olop no tomar unknown word hoy গতিকে unknown word to telke যদি telke ভুল কৰিবলৈ থাকিলে হেতেন telke Mongolian origin দিব পাৰিলে হেতেন Indo-Aryan দিব পাৰিলে হেতেন right their origin আছে the southern ethno-linguistic group they are very specific মানে এটো দিছে ethno-linguistic group of the Chota-Nagpur region গতিকে it sounds that particular statement will be correct হেটো এটা approach জানানে গতিকে যেতিয়া আমি মানে statementটো পঢ়ো ইয়াত এটা কি হয় ন তোমালোকৰ এটা নিজৰ মানে এটা ইনসাইট ফিল হ'ব যে statementটো মানে কাটিবলৈ নোৱাৰিবা মানে তোমালোকে কিহৰ কাৰণে কাটিব মানে কাটিবৰ কাৰণেতো এটা ৰিজন লাগিব ৰাইট তোমালোকে একদম জানিব লাগিব যে এটো নহয় মানে কোনো কাৰণে গতিকে এই পাৰ্টিকুলাৰ ষ্টেটমেন্টটোত ইমান এটা আননোন ৱৰ্ড তেওঁলোকে ভৰাই দিছে গতিকে মই এটো কনসিডাৰ কৰিছে তোমালোকে ধৰি লোৱা এই পাৰ্টিকুলাৰ ইমান ইনডেপথ নাই পঢ়া কোনোবা যদি ইনডেপথ পঢ়িছে তেওঁলোকৰ কাৰণে হেতু এৱেৰ হয় মই কনসিডাৰ কৰিছো যে তোমালোকে বা কিছুমানে পঢ়িবলৈ টাইম পোৱা নাই চাকৰি কৰি আছে ন ইমান ইনডেপথ কোনে পঢ়ি থাকিব পাৰিব তেতিয়া এই পাৰ্টিকুলাৰ এপ্ৰোচ বিলাক কামত আহিব গতিকে এই পাৰ্টিকুলাৰ statement 2 will be correct though answer will be none of the above so none of the above to amar not correct or লগত that means গোটেই গটা statement amar correct হয় গতিকে not correct দিছে that will be none of the above okay next question number 4 এটা চোৱা which of the following statements
So which of the following statements about Kaziranga National Park is incorrect? Incorrect. Sabaha hetu. It is a UNESCO. Eto ekdom common question. Eto tumalokor kono approach boli nohoy. Eto ekdom ami পঢ়ি আছো ইমান বস্তু আমি পঢ়া হয় গতিকে হেখিনি বস্তু আমি জানিবই লাগিব It is a UNESCO World Heritage Site obviously Kaziranga Manos and Soraideo to আমাৰ UNESCO World Heritage Site ত পৰে It is home to the highest population of one-horned rhinoceros in the world yes এটা 2/3 হেতু কাৰণে তো আমাৰ Kaziranga খন ফেমাস ন 2/3 of the world's population rhino আমি Kaziranga ত পোৱা যায় It was declared a tiger reserve in 2003 এটো মই নাজানিব পাৰো ডেটটো হয়তো মই পঢ়িছিলো facts ইমান বেছি মনত নাথাকে তো এতিয়ালৈকে এটো এৰি দিয়া It is situated on the banks of Brahmaputra River and lies between Brahmaputra River and Karbi Hills. ইয়াতটো এটো দিয়ে দিছে যে Brahmaputra River banks of lie or situate হয় and lie কৰে between Brahmaputra River and Karbi Hills কাৰণ কাজিৰঙাখন কাৰ্বি আংলঙতো পৰে ন কাৰ্বি আংলং ডিস্ট্ৰিক্টতো আমাৰ কাজিৰঙাখন situate হয় গতিকে এই পাৰ্টিকুলাৰ স্টেটমেন্টটো ভেৰি কাৰেক্ট গতিকে আলটিমেটলি অপচন C will be incorrect তো এটো most probably 2006 হয় हम পালানে গতিকে এই স্টেটমেন্ট আমি নজনা কেও পার্টিকুলার বাকি এটা স্টেটমেন্ট জানি পেলাই আমি অপশন সি টো আমি এলিমিনেট কৰি দিব পাৰো এই দুটাটো আমি একদম সিওর শট জানো কিন্তু এই পার্টিকুলার স্টেটমেন্টটো ইয়াত এটা কৈ দিছে ব্ৰহ্মপুত্ৰটো আমি জানো যে ব্ৰহ্মপুত্ৰ ৰিভাৰ থ্ৰুদি কাজিৰঙাখন ফ্লো কৰিছে আৰু লাই কৰে বিটুইন ব্ৰহ্মপুত্ৰ ৰিভাৰ এণ্ড দ্য কাৰ্বি হিলছ হয়নে গতিকে অপশন ডি উইল বি দ্য কারেক্ট অপশন দেন কোয়েশ্চন নাম্বার 5 In February 2025, so a question is very important. আৰু এই পার্টিকুলার কোয়েশ্চনটো পঢ়িব কোনোবাই যদি তোমালোকৰ এডজুটেন্ট ষ্টৰ্কৰ ওপৰত পূৰ্ণিমা দেৱী বৰ্মনৰ কথা আমি জানো বা পঢ়ো তেতিয়া আমি এই পার্টিকুলার বস্তুটো জানো যে গ্ৰেট এডজুটেন্ট ষ্টৰ্কটো আমাৰ ষ্টৰ্ক কনজাৰভেশনৰ ওপৰত তেওঁলোকে ফোকাস কৰি আছে যেটো হাৰগিলা আৰ্মি বুলি আমি কওঁ এতিয়া চাবা এ সিগনিফিকেন্ট কনজাৰভেশন মাইলস্টোন was achieved in Assam Significant conservation milestone was achieved in Assam concerning the greater adjutant stork. Which of the following best describes this achievement? Question to bhalke পঢ়িবা মই এটো কাৰণে কওঁ যে question to বাৰে বাৰে ভালকে পঢ়িবা এই বস্তুটো তোমালোকে গম পাবা A significant conservation milestone was achieved in Assam concerning the greater adjutant stork. Which of the following best describe the achievement? It is what the species was declared extinct in the wild. Yet koise the milestone was achieved. Or yet koise eto species was declared extinct. So it's a contradictory statement, right? So obviously to bhul moi hetu karone koi ase je question to bhalke poriba. Yet koise milestone conservation milestone or yet koise declared extinct. So duita eta contradictory. So option A will be direct eliminate kori dibe to kono kotha nai. The stork population increased very মানে এটা পজিটিভ লাগিছে from 450 to over 1800 birds so ইয়াত over 1800 birds দিছে হয়তো এটো 1801 হ'ব পাৰে হয়তো এটো 2000 হ'ব পাৰে হয়তো এটো 10000 হ'ব পাৰে over 1800 birds হ'ব পাৰে from 450 to over 1800 birds আৰু সবা ইয়াত তেওঁলোকে ইমানটো আছিলে 450 পৰা 1800 প্লাস হ'ল তেওঁলোকে হয়তো যদি ভুল কৰিবলৈ থাকে ইয়াত কৰিব পাৰে কিন্তু ইয়াত সাধাৰণতে তেওঁলোকে নকৰিব কাৰণ ইয়াত দিছে যে 450 টু মানে এই বস্তু কেতিয়াও নকৰে যে ইয়াৰ পৰা ইমানটো হৈছে ইমান তেওঁলোকে সৰু বস্তু তেওঁলোকে চেঞ্জ কেতিয়াও নকৰে গতিকে ইনক্ৰিজ ফ্ৰম 450 তো 450 টো ঠিকই আছে over 1800 বাৰ্ডছ ইয়াত কিন্তু তেওঁলোকে এটা পাৰ্টিকুলাৰ ফিগাৰো দিয়া নাই 1801 1802 1600 এনেকে দিয়া নাই over 1800 সো এটা এটা ওয়াইড ৰেঞ্জ So it was a high chance আছে এনেকুৱা particular statement বিলাক correct হয় আৰু এটা achievement আমি লব পাৰো third to সোৱা a new sanctuary exclusively for the stork was established গম পালা এতিয়া সোৱা a new sanctuary exclusively for the stork was established exclusively তো ইমান আমাৰ sanctuary national park wildlife sanctuary আমাৰ established হৈ থাকে তো আমি তো গম পাম ন যে এখন পার্টিকুলার আমাৰ wildlife sanctuary established কৰিছে just for conservation of adjutant stork আৰু আমি ইমান নিউজেস আমি গম পাই থাকিলো হেতেন আৰু তাতে তো অসমৰ আমাৰ ৰিজনাল নিউজ গতিকে আমি obviously গম পাম তো এনেকুৱা আমি কেতিয়াও নিউজ কটো পোৱা নাই
particulars, that statement will be wrong. The species was removed from the endangered list. Removed. Jodi eta particular species ketiao au jehetu adjutant stock to eta mane tumar endangered species hoyesile no teu he particular jetia telke eta milestone achieve korise hoyto conservation status to common promote kori dibo pare jodi telokor hoyto schedule 1 ot asile tetia hoyto schedule 2 le loi jabo pare ba jodi critically endangered asile hoyto tetia endangered species loi jabo but remove kio koribo remove korile to etu aru mane ekdom abundant population ample population thakiba lagibo right that particular d statement to very negative etu no hoy gotike amar option b will be correct etu yata ulai ase je increase from 450 to over 1800 birds so yat bechi janibo lage etu eta achievement or logot a particular statement gotike ami e particular to statement gita na janileo ami enakwa question bilak ami very doable hoy hampalane aru e particular question bilake cut off determine kore he particular question bilake amar cut off bilak determine kore static khini etu koriboe tar bahire e particular enakwa kisuman aptitude mane june around 50-40% 60% serious aspirant enakwa question bilak solve kori dibe right to hetu question 5 to next question etu so very factual ebilake cut off determine nokore গটিকে যদি কোনোবাই এনেকুৱা কোৱেশ্চন নাজানা জাস্ট স্কিপ কৰি দিবা কোনো কথা নাই কাৰণ এই কোৱেশ্চন বিলাক এনেকুৱা হয় ন কেতিয়াবা তোমালোকৰ এই ৰেয়াৰ মাৰ্বল কেট ওয়াজ স্পটেড কিমান আমাৰ স্পেচিছ স্পট কৰি ৰাখে পিগমি হক বেলেগ বেলেগ কিবা লিজাৰ্ডৰ হয় বেলেগ স্পেচিছ আমাৰ বেলেগ নেশ্যনেল পাৰ্কত স্পট হৈ থাকে ন তো এটো ইমান বেছি ইন আৰ্লি 2025 এ ৰেয়াৰ মাৰ্বল কেট ওয়াজ স্পটেড ইন হুইচ নেশ্যনেল পাৰ্ক অফ আসাম গটিকে এই কোৱেশ্চনটো মই তোমালোকক সাজেষ্ট কৰিম যদি জানা কোনোবাই পঢ়িছা কোনোবাই কমন পাই গৈছে তেতিয়া ওয়েল এণ্ড গুড But ये question bilak jodi na jana you can skip it karon mane ये question skip mane jodi ए particular question bilak tumalokor cut off to determine nokore eko kotha nai he question to jodi tumalke na janao eko kotha nai tumalokor karon tumalke মই tumalok je koisilu je tumalke eta bostu attitude jaba jodi tumalke ए particular question to na jana maximum he question to na janibo pare so be in that attitude okay gotike ए particular question to skip koriba yar option to hoise Dihing Patkai National Park Next, question 7. In early 2025, concerns arose regarding declining pungency of wood jolokia chili in Assam. Okay, amar jitu wood jolokia jitu amar smell asile no aroma jitu asile hetu eta decline hoy goisile what was identified as the primary cause of it primary cause kuntu bostu identify korisile এই কোৱেশ্চনটো খুব এটা কন্ট্ৰোভাৰ্সিয়াল কোৱেশ্চন আছিল কাৰণ ইয়াৰ আনসাৰ কি মতে এটো অলপ এটা কন্ট্ৰাডিক্ট আছিল কিন্তু ইয়াত এটা বস্তু চাবা আমি কোনটা এলিমিনেট কৰিব পাৰো ইন্ট্ৰোডাকশন অফ জেনেটিক্যালি মডিফাইড ভেৰিয়েন্টস আৰে জেনেটিক্যালি মডিফাইড ভেৰিয়েন্টস আমাৰ ইয়াত নাই দিয়া অকল তোমাৰ এটা স্পেচিছতে আছে এটো হৈছে বিটি ব্ৰিঞ্জাল না বিটি কটন অকল বিটি কটনত আছে ৰাইট সো হে জেনেটিক্যালি মডিফাইড আকৌ আমাৰ কিয় wood জলকিয়া দিব এটো কেতিয়াও পসিবল নহয় ৰাইট হেতু নহয় over ৰবা climate change affecting soil temperature climate change affecting soil temperature এটো এটা বেছি তোমাৰ জেনেৰিক স্টেটমেন্ট মানে এটা climate change is a very wide spectrum right গতিকে হে পাৰ্টিকুলাৰ স্টেটমেন্টটো ভুল হ'ব পাৰে overuse of fertilizers altering soil quality হ'ব পাৰে overuse of fertilizers or এটা pest attacking the chili plants গতিকে এই পাৰ্টিকুলাৰ বি আৰু পাৰ্টিকুলাৰ ডি স্টেটমেন্টৰ মাজত এটা সাংঘাতিক কন্ট্ৰাডিক্ট হৈছিলে আলটিমেটলি তেওঁলোকৰ যেটো অপচন দিছিলে হেতু হৈছিলে pest overuse of fertilizers altering soil quality so ইয়াত এনেকুৱা বিলা কোৱেশ্চনত কিন্তু যেতিয়া তোমালোকে আমাৰ কমপ্লেইন কৰিছিলে তেতিয়া নেক্সট তেওঁলোকে নুলিয়ালে আনসাৰ কি কিন্তু বহুত আৰ্টিকেলছৰ মতে এটো আছিল আৰু বহুত আৰ্টিকেলছৰ মতে এটো আছিল সো বি এণ্ড ডি হে দুইটাই আছিল গতিকে তেওঁলোকৰ হয়তো আনসাৰ কি অল্টাৰ কৰিব পাৰে তো পাৰ্টিকুলাৰ কোৱেশ্চন 7 টো এটো অলপ কন্ট্ৰাডিক্টৰি কোৱেশ্চন ওকে নেক্সট এটো সোৱা এটো এটা নতুন এপ্ৰোচ তোমালোকে লব পাৰিবা ফাৰ্স্ট নট কাৰেক্ট ঠিক আছে নট কাৰেক্ট The Soliga tribe মইতো শুনা নাই আজিলৈকে Soliga tribe নাম মানে যেতিয়ালৈকে এক্সামটো দিয়াৰ আগলৈকে মই Soliga tribe ওপৰত ইমান
আইডিয়া নাছিলে হয়তো কোনোবাই শুনিব পাৰে কিন্তু মই শুনা নাছিলো The Soliga tribe inhabits the Biligiri Rangaswamy Temple Tiger Reserve বাপৰে তাকো আছে এখন কৰ্ণাটকাত ইমান টাইগাৰ ৰিজাৰ্ভ অসমৰখন নৰ্থ ইষ্ট খিনি ইমান মনত ৰাখিব পাৰি তো কৰ্ণাটকৰ সাউথ ইণ্ডিয়া ইমান ডেপ্থ লাগে ঠিক আছে বাৰু সেইটো শুনিছো নামটো কিন্তু ইমান বস্তু নাজানো যে কোনটো ট্ৰাইব তাত ইনহেবিট কৰে ঠিক আছে বাৰু এইটো এটা তেওঁলোকে ষ্টেটমেণ্ট দি দিলে The relationship with the tiger population is very important to conservation efforts হ'ব পাৰে মানে হ'ব পাৰে কি এইটো হয়হে হয় এইটো তেওঁলোকে দিয়ে দিছে ৰাইট So consider the following statements in connection with Soliga tribe. এটা চোৱা Soliga tribe এটা XYZ tribe হয় আমি নাজানো ৰাইট তো তেওঁলোকৰ ওপৰত এটা ষ্টেটমেণ্ট আমাক বেছ দিলে এতিয়া আমাক সুধিছে যে Soliga tribeৰ ওপৰত কোনকেইটা ষ্টেটমেণ্ট ইনকাৰেক্ট হয় very important incorrect এটা চোৱা The name Soliga means children of bamboo গম নাপাওঁ The Soligas worship tigers as sacred beings. They refer to the tiger as Doda Nai and maintain a temple dedicated to it. হ'ব পাৰে কাৰণ worship tigers as sacred beings. They refer to the tiger as Doda Nai. Doda Nai মানে কি এটো গম নাপাওঁ and maintain a temple dedicated to it. Maybe correct. নাজানো খালি The Soligas were the first tribal community to have their forest rights recognized with a tiger reserve. কেনেকৈ গম পাম ইমান ইনডেপথ কেনেকৈ বস্তু পঢ়িম ৰাইট এনেকুৱাতে আমি কি হয় এইটো ক'ৰ পৰা কুৱেশ্যন আহিলে এইটো ক'তো পঢ়া নাই কি হ'ব কিন্তু মই সেই পাৰ্টিকুলাৰ এপ্ৰ'চটো এৰি দিব লাগিব আমি এই কুৱেশ্যনটো যদি মই নাজানো তেন্তে কোনেও নাজানে যদি মোৰ কাৰণে কুৱেশ্যনটো টাফ আহিছে ডেট মিনছ ইট উইল বি টাফ ফৰ এভৰিৱান ডেট শুড বি দ্য এটিটিউড অ'কে নেক্সট চোৱা দ্য Soliga tribe is confined to the state of Karnataka alone. Karnataka alone মানে চোৱা না এখন কৰ্ণাটকা হয় ধৰি লোৱা লেটছ আমি এই পাৰ্টিকুলাৰ ৰিজনটো কৰ্ণাটকাৰ আছে তো কৰ্ণাটকৰ এইডোখৰত আছে ধৰি লোৱা মহাৰাষ্ট্ৰখন ফাইন এতিয়া Soliga ট্ৰাইবটো এই পাৰ্টিকুলাৰ ৰিজনটোত আছে এইটো গোটেই কৰ্ণাটকৰ ৰিজন গতিকে সি বৰ্ডাৰত অকণমান ক্ৰছ কৰি এইফালে মহাৰাষ্ট্ৰৰ ফালে আহিবও পাৰে কিছুমান ট্ৰাইবছ এইফালেও সি বৰ্ডাৰ কৰি আছে তো বেলেগ এখন ষ্টেটলৈ কিছুমান Soliga ট্ৰাইব যাবও পাৰে থাকিব ইনহেবিট কৰিব পাৰে তো Soliga tribe is confined to the state of Karnataka alone. That's a very extreme statement. Extreme in the sense that it's a common sense question. So, এখন particular কৰ্ণাটকাত ইমান এটা particular wide region হয় তো ইয়াত border আছে আৰু তো border হয় ই বোলে অকল isolate হৈ আছে তেতিয়াও বেলেগ যদি তোমালোকে ইয়াত সোধাই বোলে ইয়াত আন্দামান নিকোবৰ ৰিজনত আছে বা গ্ৰেট নিকোবৰ ট্ৰাইব তেতিয়া ঠিক আছে কিন্তু এটা ল্যান্ডলকড ষ্টেট হয় তো সেইফালেও তোমাৰ বেলেগ ষ্টেট আছে এইফালেও বেলেগ ষ্টেট আছে তো অবভিয়াছলি বৰ্ডাৰ এক্সচেঞ্জ কৰিব থাকিব পাৰে ৰাইট এতিয়া আমাৰ বড়ো ট্ৰাইবছখিনিৰ লগতো যদি আমি কওঁ বা গাৰো খাচী জাইণ্টিয়া ট্ৰাইবছ কিছুমান আছে তো আমি ক'ব পাৰিম নেকি যে তেওঁলোকে অকল কনফাইন কৰে মেঘালয়তে কেতিয়াও নহয় আমাৰ বৰ্ডাৰ ষ্টেট হয় বৰ্ডাৰ অসম আছে এইফালে বেলেগ বেলেগ নাগালেণ্ড মণিপুৰ মিজোৰাম আছে কুকি ট্ৰাইবছখিনি ৰাইট তো তেওঁলোকে শ্বেয়াৰ কৰে গতিকে এই পাৰ্টিকুলাৰ ষ্টেটমেণ্ট ইজ ভেৰি extreme and it will be incorrect. সেইকেইটা আমি নাজানো ইয়াত আমাৰ অপশ্যনত আছে 4 only হৈ গ'ল এতিয়া এইকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয় জনা দৰকাৰেই নাই আমাৰ কিন্তু এই পাৰ্টিকুলাৰ কুৱেশ্যনখিনিৰ পৰা আমি এটা হিণ্ট ল'ব পাৰোঁ চাবা ইয়াত যদি আমাৰ আজি কাৰেক্ট দিলেহেঁতেন তেতিয়াতো আমাৰতো মাৰ খাই গ'লোহেঁতেন আমি ইয়াত চাবা ষ্টেটমেণ্ট 1টো কেনেকৈ কাৰেক্ট হ'ব পাৰে দ্য নেম Soliga means children of bamboo চ' তেওঁলোকে এটা ইমান বেছিকৈ তেওঁলোকে মানে আইডেণ্টিফাই কৰি দিছে চিলড্ৰেন অফ bamboo তেওঁলোকে বেলেগো কিবা দিব পাৰিলেহেঁতেন বেলেগ নাম কিবা দিব পাৰিলেহেঁতেন চিলড্ৰেন অফ গড বা ফাদাৰ অফ আমুক কিবা কিবি কিয় ইমান তেওঁলোকে স্পেচিফিককৈ দি দিছে ন চিলড্ৰেন অফ বেম্বুটো হাই চান্সেছ থাকে এনেকুৱাবিলাক ষ্টেটমেণ্ট কাৰেক্ট হোৱাৰ আৰু তেওঁলোকেতো আনিছে ন ক'ৰবাৰ পৰা তেওঁলোকেতো বিচাৰিছে ৰাইট গতিকে সেই পাৰ্টিকুলাৰ ষ্টেটমেণ্টটোত তেওঁলোকে এনেই ক'ৰবাৰ পৰা ৰেণ্ডমকেতো লিখি দিব নোৱাৰে গতিকে সেই Soliga ট্ৰাইব মিনছ চিলড্ৰেন অফ বেম্বু এইটো ভেৰি হাই চান্সেছ এনেকুৱা ষ্টেটমেণ্টবিলাক কাৰেক্ট হোৱাৰ The Soligas worship tigers as sacred beings. ইয়াততো কৈছে টাইগাৰ পপুলেশ্যনৰ কথা they refer to the tiger as Doda Nai মানে কি নাজানো কিন্তু তেওঁলোকে হ'ব পাৰে এনেকুৱা এটা কিবা এটা তেওঁলোকৰ আছে তো যিটোৱে তেওঁলোকক ৰেফাৰ কৰে সেই টাইগাৰটো and maintain a temple dedicated to it. The Soligas were the first tribal community to have সেইটোত হয়তো অলপ অকণমান ভুল হোৱাৰ বা আমি ভুল কৰাৰ চান্সেছ থাকে কাৰণ এইটো ফাৰ্ষ্ট ট্ৰাইবেল কমিউনিটি বুলি দি দিছে ইমান এটা আননোন ট্ৰাইব ফাৰ্ষ্ট ট্ৰাইবেল কমিউনিটি বুলি দি দিছে তো এনেকুৱা ষ্টেটমেণ্টটোত আমাৰ হয়তো ভুল কৰাৰ চান্স থাকিব পাৰে কিন্তু ইয়াত ফৰ্চুনেটলি আমাৰ ইনকাৰেক্ট দিয়াৰ কাৰণে আমাৰ এইটো ডাইৰেক্ট ষ্টেটমেণ্ট 4টো ওলাই আছে বুজিলা গতিকে সেইটো এটা এপ্ৰ'চ হয়
এটা এটা ইম্পৰ্টেন্ট এপ্ৰোচ আমি কোৱেশ্চন বিলাক এটেম্প কৰাৰ নেক্সট এটা চোৱা India plans to issue sovereign green bonds to raise money for green infrastructure projects. India plans to issue sovereign green bonds to raise money for green infrastructure projects. Okay. India's sovereign green bonds, or which of the following statements are correct? Okay. Statement 1. The funds raised will be issued to finance public projects that lower the economy's carbon intensity. Very positive statement, correct. India issued its first sovereign green bonds in 2023. Nazano. Green bonds are part of India's strategy to achieve net zero emission by 2070. It is a Panchmitra strategy. No? Net zero emission. But part of sovereign green bonds, part of this. Very correct. How about this is positive statement? Only private investors can subscribe to green bonds. মানে অকল প্ৰাইভেট ইনভেষ্টৰছে কৰিব আমি বাকি কোনো নোৱাৰিব মানে হেতু ইনফেক্ট ইয়াত দি দিছে ইণ্ডিয়া সভাৰেন গ্ৰীণ বন্ডছ কি ইয়াত অকল মানে পাব্লিক গভৰ্ণমেণ্ট তেওঁলোকে কোনেও কৰিব নোৱাৰিব নেকি ইটো ভেৰি নিগেটিভ সো আমাৰ ইয়াত আৰ কাৰেক্টটো কি হয় যত 4 আছে এলিমিনেট কৰি দিয়া সো অপচন উইল বি 1.3 ভেৰি ইজি কোৱেশ্চনটো আমি জানিব নালাগে আমি ইমান বস্তু নলেজ দৰকাৰ নাই গতিকে এইটো এটা এপ্টিটিউড কোৱেশ্চন হয় aptitude based question. Sure? আৰু আজিকালি মানে কি হৈছে আমাৰ যেটো আমাৰ এটা গ্ৰীণ ইকোনমি ওপৰত ফোকাস কৰিছে গভৰ্ণমেণ্টে তাত প্ৰাইভেট প্লেয়াৰ্স খিনিক আমি ইন্ট্ৰোডিউস কৰিছো অলৰেডি এক্সিস্টিং আমাৰ পাব্লিক প্লেয়াৰ্স খিনি আছে প্ৰাইভেট খিনিক আমি আজিকালি ইন্ট্ৰোডিউস কৰিছো তো ইয়াত দি দিছে যে কেন সাবজেক্ট গতিকে এইটো এটা কাৰণ আমি অলৰেডি আমি আমাৰ এটা মিক্সড ইকোনমি পিপিপি মডেল আমি ইউজ কৰো হয় তো কোনো এটা এক্সক্লুসিভলি কিছুমান নিউক্লিয়াৰ টেক্টৰৰ বাহিৰে আমি কোলাবৰেট কৰো project infrastructure everything we always collaborate we always use the ppp model right so hetu karone ami ketio only eta particular sector ami subscribe koribo নোৱাৰো next question eto the national one health mission ঠিক আছে the national one health mission is a recently launched initiative in India aimed at strengthening the country's response to diseases and promoting a holistic approach to public health. Fine. It was a statement amak di dise. Ine hete eta likhe aru bostu eta. Consider following statements about India's One Health mission. Amar India's to One Health mission to mane ki hoy? Eto eta inter collaboration approach hoy no one health amar approach to eto jodi amar one health approach hoy eto ami pohichilu ami paisilu eto one health efale tomar environment thakibo efale human thakibo efale animal thakibo gotike amar eto eta collaborative approach hoy one health approach okay fine it is one statement 1 out one health mission integrates human animal environmental health under a single framework nalage ami janibo hetu moi jadma tumalok kolu etu tumalaka janibo nalage এটা বস্তু চাবা ওয়ান হেলথ মানে কি সিঙ্গল হেলথ তো সিঙ্গল হেলথ তো এটা সিঙ্গল ফ্রেমৱৰ্ক আহিছে ইয়াত হিউম্যান আছে এনিমেল আছে এনভায়ৰনমেন্টাল আছে শিওর গতিকে স্টেটমেন্ট 1 টো ভেরি পজিটিভ দ্যাট ইজ কারেক্ট ডান স্টেটমেন্ট 2 টো চোৱা the initiative is funded entirely by the government of India without any international collaboration বা গতিকে এটো এটা ইন্টাৰনেশনাল প্ৰগ্ৰাম হয় ইন্ডিয়াই হেতু এটা ইনিশিয়েটিভ লৈছে আৰু কিন্তু ফান্ডটো ইন্ডিয়া অকলে কৰিব ইন্ডিয়াৰ ইমান পইচা আছে হা উইদাউট এনি ইয়ালৈকে ঠিক আছে ইনিশিয়েটিভ এন্টায়াৰলি বাই দা উইদাউট এনি ইন্টাৰনেশনাল মানে ইয়াত কোনো ৱৰ্ল্ড বেংককো পইচা দিবলৈ নিদিয়ে আইএমএফকো নিদিয়ে কাকো নিদিয়ে কোনো ইউৰোপিয়ান ইউনিয়নেও দিব নোৱাৰে কোনেও দিব নোৱাৰে অকল ইন্ডিয়া ফান্ড কৰিব সো ইন্ডিয়াটো ইকোনমি শেষ হৈ যাব Very negative. Statement 2 will be incorrect. The mission aims to track zoonotic diseases like Nipah and avian influenza. Track to even zoonotic diseases track koribo pare no? Positive statement.
India is the first country. গতিকে আমি চাম statement 2 will be incorrect, right? তো statement 2 য'ত আছে আমি first eliminate কৰি লওঁ। তো আৰু correct দিছে, okay. Statement 2 য'ত আছে আমি eliminate কৰি দিওঁ, okay. এটা 1 and 3, 1, 3 and 4 সেই দুটাৰ মাজত আমি চাম। 1 and 3 to correct হয়, right? Statement 4 to sum. India is the first country in Asia to adopt a One Health approach. India is the first country in Asia to adopt a One Health approach. ইয়াত যদি আমাৰ দিলেহেঁতেন সাউথ এছিয়া তেতিয়াও আমি চাব পাৰিলোহেঁতেন, আমি ভাবিব পাৰিলোহেঁতেন, কিন্তু এছিয়া দিছে য'ত জাপান আছে, সাউথ কোৰিয়া আছে। তো এনেকুৱা য'ত কাণ্ট্ৰি আছে যোনে মেণ্টেল হেল্থে হওক বা তেওঁলোকৰ লাইফ এক্সপেক্টেঞ্চি ইমান বেছি, তেওঁলোকে ইমান বেছি হেল্থ ফ'কাছ, তো এণ্টায়াৰ এছিয়ান ৰিজনত ইণ্ডিয়া ইজ দ্য ফাৰ্ষ্ট কাণ্ট্ৰি টু এডপ্ট। তো সেইটো হ'ব নোৱাৰে। যদি ইয়াত সাউথ এছিয়া দিলেহেঁতেন তেতিয়া আমি ভাবিব পাৰিলোহেঁতেন যে আমাৰ সাৰ্ক নেশ্যনছখিনিৰ মাজতে বা সাউথ ইষ্টৰ থ্ৰুৱেদি বা তেতিয়া আমি ভাবিব পাৰিলোহেঁতেন। কিন্তু এণ্টায়াৰ এছিয়ান ৰিজনত সাউথ কোৰিয়া জাপানকতো আমি অভাৰকাম কৰিব নোৱাৰোঁ ইন টাৰ্মছ অফ হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ। তেওঁলোকে হেল্থৰ ওপৰত সদায় তেওঁলোকৰ টপ প্ৰায়ৰিটি। গতিকে এনেকুৱাটো ষ্টেটমেণ্টত কেতিয়াও আমাৰ ষ্টেটমেণ্ট 4লৈ আমি যাব নোৱাৰোঁ। গতিকে ষ্টেটমেণ্ট 4 উইল বি ৰং। এইটো এলিমিনেট কৰি দিয়া, ডেট 1 and 3 উইল বি দ্য কাৰেক্ট ষ্টেটমেণ্ট। চ' 1 and 3 ক্লিয়াৰ? Okay, next statement. Sorry, next question. এইটো চোৱা, অলপ এই কুৱেশ্যনটো অলপ কণ্ট্ৰাডিক্টৰী হয়। কণ্ট্ৰাডিক্টৰী সেইটোৱে হয় কাৰণ ইয়াত ন ইট ৰাইট ষ্টেচন নাজানো, সঁচাকৈ নাজানো এই কুৱেশ্যনটো। মইতো একেবাৰে এৱেৰ নাছিলোঁ যেতিয়া মই ছল্ভ কৰিছিলোঁ। So it is an initiative by the Food Safety and Standard Authority of India, FSSAI. It is an initiative by the Food Safety and Standards Authority of India. Nazano. ঠিক আছে। As of February 2025, 150 railway stations, 6 metro stations have received a certificate. ইমান ট্ৰেক যদি কোনোবাই কৰিছেতো নাজানো, কিন্তু ইমান পচিবল নহয় এনেকুৱা কুৱেশ্যনবিলাক কাৰেক্ট কৰাটো। হা, গতিকে মেইন বস্তুটো আমি ইনিচিয়েটিভ বাই দ্য এইটো গম নাপাওঁ ইট ষ্টেচনটো কোনে কৰিব পাৰে, FSSAI কৰিব পাৰে নে নোৱাৰে। চ' উই হেভ ন' আইডিয়া। লিটাৰেলি মানে মোৰতো একো আইডিয়া নাই ইয়াত। As of February 2025, 150 railway stations and 6 metro stations have received the certification. না, চ' এইটো কুৱেশ্যনত হয়তো মই স্কিপ কৰিম, নহ'লে মই চাগে কিবা এটা মাৰি থৈ আহিম, নহ'লে মই প্ৰায়তো স্কিপে কৰিম মই এনেকুৱা কুৱেশ্যন। কাৰণ এই কুৱেশ্যনবিলাকে ন কাট অফ ডিটাৰমাইন নকৰে। মই আকৌ কৈছোঁ, কাট অফটো ডিটাৰমাইন নকৰে এইবিলাক কুৱেশ্যনে। এইবিলাক কুৱেশ্যন যদি তোমালোকে ভুলো কৰা, মই নকওঁ যে এৰি থৈ আহা, কাৰণ দুটা ষ্টেটমেণ্ট আছে কোনোবাই দিব পাৰা, কিন্তু এই কুৱেশ্যনবিলাক ভুল হ'লেও কথা নাই। লেটছ কনচিডাৰিং ডেট তোমালোকে বেছিক যিবিলাক কুৱেশ্যন সেইখিনি শুদ্ধ কৰি আহিছে। গতিকে এই ষ্টেটমেণ্টটো ইয়াৰ মষ্ট প্ৰবলি 1 and 2 দিয়া আছিলে চাগে, কিন্তু এইটো আনচাৰ কিটোত মানে বহুতে কমপ্লেইন কৰিছিলে এইটো কুৱেশ্যনৰ ষ্টেটমেণ্টত। গতিকে এইটো স্কিপ কৰিছোঁ, ঠিক আছে। এইটো এনেকুৱা কোনো কথা নাই আৰু এইবিলাক কুৱেশ্যন ভুল হ'লেও একো কথা নাই। আমিতো 100টা নালাগে ন। এইটো চাবা, নট কাৰেক্ট দেই। এইটো একদম বহুত বেছি কেয়াৰফুল হ'বা এই বস্তুটোত। দ্য বিকশিত ভাৰত 2047 initiative is the government of India's visionary roadmap to transform the nation into a developed country by 2047. ঠিক আছে, making the centenary of its independence, considering the following 4 key objectives of this initiative. বিকশিত ভাৰত 2047 আমাৰ এটা ৰোড মেপ, ডেভেলপড যিটো আমাৰ ডেভেলপড ইণ্ডিয়া নাই, ডেভেলপড আমাৰ যিটো আমাৰ ডেভেলপড ষ্টেটাছটো লাগে মানে সেইটো ডেভেলপড কাণ্ট্ৰি বাই 2047. To transform the nation into a developed country by 2047, making the centenary of its independence, consider the following 4 key objectives of the initiative. Got it? It is about elevate India to become the world's 3rd largest economy within the next 5 years, aiming for a 100 trillion economy by 2047. What is the current status? What is the current status of India's economy, Indian economy? So it is around 4 trillion, right? $4 trillion.
2026 so he 20 বছৰত আমি 100 ট্ৰিলিয়ন ইকনমি কৰিবলৈ পাৰিম that's like it sounds impossible right so practically এটো possible নহয় আমি জানো যে আমাৰ বৰ্তমান আমাৰ ইণ্ডিয়াৰ ইকনমি কিমান 4 ট্ৰিলিয়ন ডলাৰ ৰাইট তো চাইনা বা ইউএছএ 2025 তেওঁলোকৰ কাৰণে ইমানটো পসিবল নহয় 100 ট্ৰিলিয়ন কভাৰ কৰি দিয়াটো তো ইণ্ডিয়াৰ 100 ট্ৰিলিয়ন ইকনমি এটো মানে এটা সাংঘাতিক absurd statement এটো পসিবল নহয় কেতিয়াও empower youth women the underprivileged and farmers recognizing them as a pivotal contributors to national development very positive statement women empowerment social justice empowering the farmers so he বস্তুখিনি এটা positive statement আমাক place কৰিছে right to implement strategies to address climate change and promote sustainable practices SDG sustainable development goal very positive statement enhance administrative efficiency মানে transparency and transparency to ensure effective public service delivery মানে good governance very positive so not correct 1 to 2 correct hoy অতৰাই দিয়া 1 and 2 1 to 2 correct hoy অতৰাই দিয়া 2 to 2 correct hoy right okay fine so এটা যদি কারেক্ট হল হেতেন তেতিয়া এটো স্টেটমেন্ট মোৰ আনসারটো ভুল হল হেতেন কাৰণ মই এনহান্স এডমিনিস্ট্ৰেটিভ এফিচিয়েন্সি এণ্ড ট্ৰান্সপাৰেন্সি টু ensure effective public service delivery দিছিল এটো মই কারেক্ট দিছিল গতিকে এটো মোৰ পজিটিভ লাগিছিল কিন্তু আমাক সুধিছে not correct okay fine so 1 to 1 will be not correct right sorry so 1 to not correct ভুল হৈ গৈছে দেই so 1 will be not correct so 1 to jot ase eto 1 only so baki kita to positive statement 4 will be positive 3 positive 2 positive so 1 to 100 trillion economy to ketiao possible nohoy eto direct ulai ase option A গতিকে এইবিলাক কোৱেশ্চন তোমালোকে পঢ়ি মেলি কিমান বস্তু গম পাবা ইমান পসিবল নহয় ৰাইট তো এইবিলাক হৈছে তোমালোকৰ বেসিক এপ্টিটিউড নেক্সট okay next question 13 which of the following statements describes tariff static part ekdom static economical eta static part static question in the context of international trade so tariff to import export ami to import tariff export tariff jeti amar trade kora hoy tetia ala ami kisman tariff logwa hoy kisman taxation ami dia hoy eta ami statement to saw it is a tax on imports into a country okay it is a tax imposed by a country on goods crossing its border okay it is a quantitative restriction eto kenake hobo to yat nahi quantitative restriction or kotha nahi reciprocal tax no eto swa e duta bistute hobo jeti ami import export koru eta dise je it is a tax on imports or eta is a tax imposed by country on goods crossing its border eto eta wide spectrum that means import hobo pare export hobo pare so import hobo pare export hobo pare he duitate amar tax ami logabo paru aru he tax logwatoke ami tariff boli declare koribo paru right gotike that option B will be correct sure গতিকে এটো এটা স্ট্যাটিক পার্ট এটো স্ট্যাটিক ইকোনমিক্যাল কোয়েশ্চন এখিনি তোমালকে মানে যেটো ইকোনমিক্স মই কৈছো P5 কৈ আছিল যে সেই পার্টিকুলার বস্তুখিনি তোমালকে জানিব লাগিব নেক্সট ইয়াত কোনো এপ্রোচৰ কথা নাহে repo rate very static এটো আৰু কোনো কথাই নাই repo reverse repo economics it is a rate of interest at which commercial banks offer loans no it is the percentage of total deposits that is kept in cash no rate of interest at which commercial banks borrow money from the RBI for short term needs very correct so option C lend to each other no so option C will be correct eto repo মানে so ইয়াত মই তোমালোকক এই বস্তুবিলাক ডিসকাস নকৰো এখিনি অলৰেডি তোমালোকক পঢ়াই থৈছে ছাৰ মতে গতিকে repo rate গতিকে এইবিলাক স্ট্যাটিক বস্তু এখিনি কোনো এপ্রোচ বুলি কথা নাই এখিনি আৰু তোমালোকে লো হ্যাঙ্গিং ফ্ৰুটস এখিনি লো হ্যাঙ্গিং ফ্ৰুটস হয় sorry next question okay কুম্ভ মেলা যেটা এই মেলা বা ফেস্টিভেলস কিছুমান বস্তু দিয়া হয় ন এটা আমি যদি তোমালোকক কওঁতে এতিয়া
আমাৰ চলি আছে ধৰি লওক যেতিয়া আমাৰ এইটো কুম্ভ মেলাটো তেতিয়া আমাৰ চলি আছিলে ন এইটো ইয়াৰটো দিয়া নাই একো ওকে এতিয়া আমাৰ ধৰি লোৱা চলি আছে গুৱাহাটীত অম্বুবাচী মেলা অম্বুবাচী মেলাৰ ওপৰত কিছুমান কুৱেশ্যন আহি যাব পাৰে এতিয়া অম্বুবাচী মেলা তোমালোকে কিমান ইনডেপথ গৈ পেলাই পঢ়িবা সেইটো পচিবল নহয় ৰাইট ইমান ইনডেপথ গৈ পঢ়াটো আমি পচিবল নহয় আমি এটলিষ্ট আমি এইটো পঢ়ি থৈ দিওঁ যে অম্বুবাচী মেলাটো কেতিয়া পাতে কেতিয়া কিয় পাতে ইয়াৰ মেইন অবজেক্টিভটো কি হয় কাৰেণ্ট ষ্টেটাছ কি হয় কেতিয়াৰ পৰা এইটো এনেই ষ্টাৰ্ট কৰা হৈছিলে গতিকে এই বস্তুখিনি আমি অলপ পঢ়োঁ ঠিক আছে এতিয়া কুম্ভ মেলাটোৰ ওপৰত আহিছে আমি এটলিষ্ট আমি কুম্ভ মেলাটো জানো গতিকে আমি ষ্টেটমেণ্টকেইটা অলপ চাই লওঁ ইট ইজ দ্য ওল্ডেষ্ট ৰেকৰ্ডেড religious festival of the world religious festival হয় the oldest recorded so ইমানখিনি ফেষ্টিভেল আছে ৱৰ্ল্ডত যেতিয়া তোমাৰ আমি মিডল ইষ্টলৈ যাওঁ বা আমি যেতিয়া তোমাৰ ইউৰোপিয়ান ষ্টেটছবিলাকলৈ যাওঁ তাত বহুতখিনি ফেষ্টিভেলছ আছে ৰাইট পিলগ্ৰিমেজ ফেষ্টিভেলছ ঢেৰ আছে ৰিলিজিয়াছ ফেষ্টিভেলছ তেওঁলোকৰ খ্ৰীষ্টিয়ান মিছনাৰীজবিলাকৰে হওক তো তেওঁলোকৰ সেইখিনি বহুত পুৰণা হ'ব পাৰে গতিকে ইয়াত দি দিছে যে দ্য ওল্ডেষ্ট ৰেকৰ্ডেড কুম্ভ মেলা আমাৰ ইণ্ডিয়াত সেইটো এটা ওল্ডেষ্ট ৰেকৰ্ডেড তাকো দিছে ৰেকৰ্ডেড নো আইডিয়া মোৰ লাগিছে এইটো অলপ মানে বেছি এক্সট্ৰিম হৈ গৈছে ষ্টেটমেণ্টটো ৰ'বা এইটো চাই লওঁ ইয়াততো কাৰেক্ট দিছে ৰাইট The earliest reference to Prayaga and bathing pilgrimage is found in the Rig Veda Parishista supplement to the Rig Veda কি দিছে নাজানো কিন্তু এটা চাবা if earliest reference to Prayaga and bathing are found in Rig Veda তোমালোকে Rig Veda পঢ়িছা নেকি বেদ পঢ়িছা নেকি গোটেই বেদখন পঢ়িছা নেকি গতিকে বেদত কি আছে কি নাই তোমালোকে কেনেকৈ গম পাবা আৰু যিকেইজন এক্সামিনাৰে চেক কৰে তেওঁলোকে গোটেই বেদখন পঢ়ি দিছে নেকি এটা ষ্টেটমেণ্ট তেওঁলোকে লৈছে আৰু তেওঁলোকে ইয়াত প্লেচ কৰিছে গতিকে যেতিয়া এনেকুৱাবিলাক কুৱেশ্যন পাবা ন আৰু ইমান বেছি কমপ্লিকেটেড ন দ্য আৰ্লিয়েষ্ট ৰেফাৰেঞ্চ প্ৰায়াগা এণ্ড বাথিং পিলগ্ৰিমেজ ইজ ফাউণ্ড ইন ঋগ বেদা পৰিশিষ্ঠা ছাপ্লিমেণ্ট টু দ্য ঋগ বেদা বা অবভিয়াছলি ইমান হাৰ্ড ষ্টেটমেণ্ট ইমান এটা কমপ্লেক্স ষ্টেটমেণ্ট তেওঁলোকে প্লেচ কৰিছে ইমান আৰু তেওঁলোকে ৰিচাৰ্চ নহয় 100% that statement will be correct এনেকুৱা কুৱেশ্যনবিলাক এনেকুৱা ষ্টেটমেণ্টবিলাক তোমালোকে একদম মানে ফিয়াৰলেছলি এটেম্প কৰিব পাৰা চ' দেট উইল বি ভেৰি কাৰেক্ট okay the frequency of one Purna Kumbh Mela every 12 years coincides with revolution of Jupiter around the sun. So, আজি যদি এই কুৱেশ্যনটো 2026ত দিলেহেঁতেন তেতিয়া এইটো অকণমান ডিফিকাল্ট লেভেলত গ'লহেঁতেন বুলি মই ভাবোঁ বাট এতিয়া আমাৰ 2025ত আমাৰ মহাকুম্ভ মেলা হৈছিলে মনত আছেনে তোমালোকৰ মহাকুম্ভ আৰু ইয়াৰ চিগনিফিকেন্সটো এইটো কাৰণে বেছি ইম্পৰ্টেণ্ট আছিলে কাৰণ মহাকুম্ভ মেলাটো আফটাৰ 144 yearsৰ পিছত পাতে 144 years যিটো মহাকুম্ভ আছিলে গতিকে এই কুৱেশ্যনটো যিহেতু তেতিয়াৰ টাইমত পাতিছিল আজি যদি তোমালোকক এইটো টাইমত যদি আমাৰ অম্বুবাচী মেলাৰ কথা দিয়ে সেইটো কুৱেশ্যনটো টাফ বুলি ক'ব নোৱাৰিবা কাৰণ অলৰেডি আমাৰ এটা চলি আছে ন চাৰাউণ্ডিংছত গতিকে একেধৰণে সেইটো টাইমত মহাকুম্ভ মেলা প্লেচ কৰিছিল আৰু এটা ইমানেই বেছি এটা চিগনিফিকেন্স ৰিলিজিয়ন আছিলে কাৰণ ইট ৱাজ চেলিব্ৰেটেড আফটাৰ 144 years গতিকে আমি বহুত বেছি ফৰ্চুনেট হৈ মানে এইটো পালোঁ তো নেক্সটটো আমিতো নাপাম কাৰণ আমি 144 বছৰ এতিয়া অলৰেডি আমাৰ ইমানৰ পিছত আমি জীয়াই নাথাকিম চ' মহাকুম্ভ মেলাটো 144 yearsৰ পিছত পতা হৈছিলে ডেট মিনছ এই কুৱেশ্যনটো ৱাজ ভেৰি প্ৰেডিক্টেবল যে কুম্ভ মেলাৰ ওপৰত এটা কুৱেশ্যন আহিব আৰু এইটো আহি গৈছিলে সেইটো হিচাপত দ্য ফ্ৰিকুৱেঞ্চি অফ পূৰ্ণ কুম্ভ মেলা মহাকুম্ভটো 144 yearsৰ পিছত পাতে আৰু যিটো পূৰ্ণ কুম্ভ সেইটো 12 yearsৰ পাছত পতা হয় coincides with one revolution of Jupiter around the sun that is very positive statement গতিকে এই particular 2 and 3 are correct 3 টোতো আমি sure shot based on the current affairs so particular statement 3 will be correct 3 টোতো correct হ'ব ইয়াত okay 1 টো মই কৈছিলোঁ যে এটা অলপ absurd লাগিছে statementটো oldest recordedটো আৰু বেছি মানে অলপ complex কৰি পেলালে তো I will go so 1 টো মই eliminate কৰি দিম so I will stick with 2 and 3 fine so your option will be 2 and 3 only okay next এইটো মই একো ডিসকাস নকৰোঁ কাৰণ এইটো একদম ষ্টেটিক কুৱেশ্যন এইটো ডিসকাস কৰিবলগীয়া কুৱেশ্যন নাই কাৰণ মই কৈছোঁ যে মই ইয়াত কোনো তোমালোকক নলেজ বা সেইখিনি মই ডেলিভাৰ নকৰোঁ কাৰণ এইটো এটা PYQ এপ্ৰ'চ হয় ন চ' অচিয়ান কাৰেঞ্চাৰ 1 এইটো তোমালোকে নিজে পঢ়িবা এইবিলাক ষ্টেটিক পাৰ্টৰ অচিয়ান কাৰেঞ্চাৰ কুৱেশ্যন চ' এইবিলাক কুৱেশ্যন স্কিপ কৰিছোঁ
এটা স্ট্যাটিক পার্ট তো ইয়াৰ একো ডিসকাস কৰিবলৈ একো নাই which of the following concerning canal irrigation of India are not correct tough question ইমান বস্তু আমি এটো টাফ হয় কাট অফ ডিটারমাইন নকৰে তোমালোকে অ্যাটেম্প কৰিব পাৰা ভুল কৰিব পাৰা কথা নাই ঠিক আছে কোৱেশ্চন এটো তোমালোকে ভুল কৰিব পাৰা মই একদম সিধাকে কৈছো একো কথা নাই it will not determine your cut off which of the following pairs concerning canal irrigation of India are not correct উঠাইছে মানে কোৱেশ্চন আৰু এতিয়া মোক এটা কথা কোৱা কিছুমান বস্তু চাবা হা অলপ আমি ট্ৰিক যদি আমি লগাব পাৰো আগ্ৰা কেনাল আগ্ৰাটো ক'ত থাকে আমাৰ উত্তৰ প্ৰদেশ তো এইটো ৰিজনত থাকে উত্তৰ প্ৰদেশ দিল্লী ৰিজনত আমাৰ আগ্ৰাটো আছে আগ্ৰা যমুনা ৰিভাৰটো ক'ৰ পৰা অৰিজিনেট হয় যমুনোত্ৰী গ্লেচিয়াৰ যেটো আমাৰ উত্তৰাখণ্ড তো এইফালৰ পৰা যদি ৰিভাৰটো ফ্লো কৰে তো অবভিয়াছলি এফালে পাছ হ'ব পাৰে গতিকে আগ্ৰা কেনাল যমুনা ৰিভাৰত থাকিব পাৰে দ্যাট মিন্স around 70% এটো মই কাৰেক্ট বুলি ক'ব পাৰো সো 1 will be correct আমাক সুধিছে not correct আগ্ৰা আৰু যমুনা মিলি গৈছে it aligned with each other right so not correct সুধিছে তো 1 টো correct হয় 1 য'ত আছে অতৰাই দিয়া fine এতিয়া আহিলে 2 only 3 only and 3 only not correct agra canal to hodise yamuna river so 1 will be agra logot yamuna ase etu mili ase so these things I literally I have no idea gotike tumalake ei duta option amazot thakibo lagibo yar option to kunto asla moi completely sure ke pahorisu a and b gotike tumalake 50-50 approach ot jabo para tetia কোনোবাই 2 মাৰিব পাৰা কোনোবাই 3 মাৰিব পাৰা যদি কোনোবাই জানা তেতিয়া মই নকওঁ হা মই কনসিডাৰ কৰিছো যে স্টেটমেন্টটো তোমালোকে না জানা ঠিক আছে সো তেতিয়া তোমালোকে হে এপ্ৰোচটো ল'ব পাৰা এটাত যাব পাৰা 2 বা 3 মই কৈছো এটো কাট অফ ডিটারমাইন নকৰে that question this question is literally it is very tough okay but তোমালোকে এটা জেনাৰেল আহিব পাৰা এই পাৰ্টিকুলাৰ তোমালোকে এপ্টিটিউড টো মিলাই যে আগ্ৰা যমুনাৰ লগত এলাইন হৈ আছে okay next question which of the following sequences or statements concerning tributaries of Brahmaputra in Assam are not correct so ebla question মই ডিসকাস হেতু কাৰণে নকৰো fully mapping geographical mapping সেই বস্তুবিলাক তোমালোকে একদম চিওৰ শট পঢ়ি থাকিবা যিখিনি তোমালোকৰ আমাৰ ইন্টাৰনেশ্যনেল বৰ্ডাৰ আমাৰ আসামৰ ষ্টেটৰ লগত আসামৰ ডিস্ট্ৰিক্ট বিলাকৰ বৰ্ডাৰ নৰ্থ ইষ্টৰ যিবিলাক বৰ্ডাৰ আসাম শেয়াৰ্স বৰ্ডাৰ উইথ মেঘালয় উইথ অৰুণাচল উইথ হুইচ ডিস্ট্ৰিক্টছ অফ আসাম শেয়াৰ বৰ্ডাৰ উইথ অৰুণাচল নাগালেণ্ড মিজোৰাম মণিপুৰ ত্ৰিপুৰা সেই কুৱেশ্যনখিনি কমপ্লিট লাগিব ব্ৰহ্মপুত্ৰ বাৰাকৰ ট্ৰিবিউটাৰী বাৰাকৰ লেফ্ট বেংক ট্ৰিবিউটাৰী বৰাকৰ ৰাইট বেংক ট্ৰিবিউটাৰী একেধৰণে তোমালোকৰ ব্ৰহ্মপুত্ৰ নৰ্থ বেংক বা আমাৰ ৰাইট বেংক এণ্ড লেফ্ট বেংক ট্ৰিবিউটাৰী তো সেই পাৰ্টিকুলাৰ কুৱেশ্যনবিলাক ভেৰি 100% এইবিলাক কুৱেশ্যন ইজি হয় গতিকে এইটো জিঅ'গ্ৰাফিকেল মেপিং তো সেই পাৰ্টিকুলাৰ এইখিনি কুৱেশ্যন ষ্টেটিক ইয়াত কোনো ডিছকাছৰ কথা নাই সেইখিনি যদি জানা যদি চিৰিয়াছকৈ পঢ়ি আছা যদি চিৰিয়াছলি প্ৰিপেৰেশ্যন কৰি আছা এইখিনি কুৱেশ্যন জানিবা ইয়াত কোনো কথা নাই গতিকে ডেটছ আৰ ভেৰি ষ্টেটিক পাৰ্ট ঠিক ইয়াত ডিছকাছ কৰাৰ কোনো কথা নাই ইয়াত কোনো বেলেগ এপ্ৰ'চৰ কথা নাই ইউ হেভ টু ন' Next, which of the following statements concerning Tinsukia district of Assam are correct? এতিয়া চোৱা আমি যেটা কিছুমান স্টেটমেন্ট পঢ়ো ন অলপ আমি সাৱধান হ'ব লাগিব এটা ধৰি লোৱা যে ইট ইজ দ্য ইষ্টাৰ্ণমোষ্ট ডিস্ট্ৰিক্ট অফ আসাম হেভিং সাৰাউণ্ডেড ফ্ৰম 3 সাইডস ইয়াত দিছে আছে তিনিচুকীয়া তিনটা চুক ৰাইট 3 সাইডস তুমি তিনচুকীয়া তোমাৰ নেটিভ ডিস্ট্ৰিক্ট নহবও পাৰে কোনো কথা নাই ন গতিকে তিনচুকীয়া ডিস্ট্ৰিক্টত যিখিনি আছে সেইখিনিতো এই কুৱেশ্যনটো পাৰিবই কিন্তু কোনোবা যদি তোমালোকৰ লোৱাৰত আছে কোনোবা যদি তোমাৰ নৰ্থ আসামত আছে আপাৰ যদি আমাৰ বাৰাক বা ইফালে আমাৰ লোৱাৰ ফালে আছে তেওঁলোকে এইটো নাজানিবও পাৰে বা বিটিআৰত আছে গতিকে তেওঁলোকৰ কাৰণে সেই ষ্টেটমেন্টটো অলপ আমি এনেকৈ চাব লাগিব তিনচুকীয়া তিনটা চুক 3 সাইডস ইষ্টাৰ্ণমোষ্ট ডিস্ট্ৰিক্ট অফ আসাম মই অলপ আগতে কৈ আছিলোঁ যে মেপিংটো আমি লাগিব যে হুইচ ডিস্ট্ৰিক্টছ অফ আসাম শ্বেয়াৰ বৰ্ডাৰ্ছ উইথ অৰুণাচল প্ৰদেশ তো তিনচুকীয়া অৰুণাচলৰ লগত বৰ্ডাৰ কৰে ৰাইট তো অৰুণাচল ফ্ৰম দ্য 3 সাইডস তিনচুকীয়াৰ কাৰণে ভেৰি কাৰেক্ট ষ্ট্ৰেট ওলাই আছে ইট ইজ এন ইণ্ডাষ্ট্ৰিয়েল ডিস্ট্ৰিক্ট well known for coal oil tea production গোটেইকেইটাই আছে তাত চাহ বাগানো পাবা তোমালোকে অইলো পাবা কয়লাও পাবা very correct
দ্য ঢলা শদিয়া ব্ৰিজ সেইটো আমি পঢ়ি আছো ঢলা শদিয়া ব্ৰিজৰ ওপৰত আমি চাই থাকোঁ also known as Bhupan Hazarika Setu is constructed on the river Lohit হয় located in this district এটো লাগিছে মোৰ PYQ পৰা এটো উঠাইছে কোনখন ডিস্ট্ৰিক্টত লাই কৰে বা কোনখন ব্ৰিজৰ ওপৰে আমাৰ ঢলা শদিয়া ব্ৰিজখন কনস্ট্ৰাক্ট কৰা হৈছে so option 3 is correct Maguri Matapung bill is located in this district হয় এটো তিনচুকীয়া ডিব্ৰুগড়ত থাকে ন এটো এই বিলখন ডিব্ৰু চৈখোৱা so Maguri Matapung bill is located in this district very correct facts based এইবিলাক একদম straight question option D will be correct গতিকে এটো অকমান যদি তোমালোকে এই তিনটা স্টেটমেন্টত নাজানিবলৈ একো কথাই নাই 2 3 4 কিন্তু স্টেটমেন্ট 1 টোত অকমান এটা ট্ৰিকি এটা দি দিছিলে যে ফ্ৰম 3 সাইডস কিন্তু আমি এটো তিনচুকীয়াৰ পৰা উলিয়াই লব পাৰো ওকে নেক্সট okay rising intensities of floods and damages in Assam are said to have prime explanations. Okay, যেটো আমাৰ ফ্লাডৰ ইন্টেন্সিটি আমাৰ বাঢ়িছে তাৰ আৰু ড্যামেজ হৈছে আসামৰ তাৰ এটা প্ৰাইম এক্সপ্লেনেশন স্টেটমেন্ট কিটা দিছে the water flow has become sudden fine and high okay induced by natural and man-made by anthropogenic factors as well very correct people have established settlements in low-lying areas yes people have established settlements in the low-lying areas okay it is correct answers to the options only one is right মানে 2 to ভুল নহব এটো 2 to correct হয় only 2 is correct no এটো নহব both 1 and 2 are true and inclusive to explain the causes of এটো আৰু বেলেগ কথাই নাই 1 and 2 are correct that means and 1 is the explanation of 2 হেটো দিছে যে inclusive to explain the causes of rising intensity here rising intensity হেটো এটা causal factor হয় তো option C will be correct D2 কি দিছে 1 and 2 but inclusive statements to explain intensity of flood state of technology no eto nohoy kiba statement dise do particular statement C will be correct okay next the impact of cyclones and tsunamis in India could be reduced by okay the impact of cyclones and tsunamis in India could be reduced by correct answers okay correct answers label dise impact of cyclones and tsunamis in India fine preserving mangrove forest hoy amar jeta cyclone hoy no ba tsunamis hoy eta ami jodi at mangroves ami preserve koru tetia tar intensity to it could be reduced so one is correct preserving mountain forest mountain to is a mountain forest right so mountain forest or logot amar cyclone to kot hoy বা tsunamis to kot hoy tsunamis to coastal region ot hoy right he coastal region bilakot hoy হয়নে আৰু tsunamis খিনি ক'ত হয় sorry cyclones দুটা আছে এটা ট্ৰপিক্যাল এটা টেম্পাৰেট তো আমাৰ আমি মিড ল্যাটিটিউডত বা আমাৰ মিড ল্যাটিটিউডৰ ফালে আমি যাব পাৰো কিন্তু ইয়াত দিছে তোমাৰ cyclones in India এই ইন্ডিয়া ওয়ার্ডটো এটা জিওগ্ৰাফিক্যাল ফেনোমেনন সেইটো এটা দি দিছে ইন্ডিয়াত হৈছে তো ইন্ডিয়াত আমাৰ cyclones ক'ত হয় বে অফ বেংগল আৰাবিয়ান সি দ্যাট মিন্স একেটা কোস্টাল ৰিজনতে পৰিলে right তো কোস্টাল ৰিজনত যদি পৰে তেতিয়া হলে আমি obviously আমি কোস্টাল ইকোসিস্টেমৰ লগত কোনটো ৰিলেট ম্যানগ্ৰোভ ফৰেষ্ট so mountain forest to kenake ahibo eto to nohoy preserving tropical thorny and scrub forest thorny to hoise thorny to kota hai thorn amar jibilak thorn vegetation kota hai desert region ot ahe right ami sahara desert hekhini pam cactus and all so hetu particular 3 to correct nohoy preserving tropical deciduous forest na deciduous to ki say deciduous tree mane ki hoy shedding leaves seasonally right to hetu kane deciduous tree khini amar tropical deciduous forest or logot yat ami etu kenake intense reduce korim hetu to nohoy gotike etu completely one option e hoy yes etu one will be correct etu common sense but a geographical question it all of factual and plus aptitude tetu aru mane ki aru jodi mountain forest to hoboi nware 2 to otorai dia all are correct to otorai dia 1 3 and 4 tete tropical thorny to nohoy 3 to otorai dia so 1
Got it? So to question 21. Next. Authors Arup Kumar Dotto, Urupjyoti Hoikia, Samrat Chaudhuri have common এনেকুৱা particular question যদি কোনোবাই লিটাৰেসি মানে লিটাৰেচাৰ পঢ়া হয় কিতাপ চিতাপ খুব বেছি পঢ়া হয় তেওঁলোকৰ কাৰণে এনেকুৱা question বিলাক ইজি হৈ যাব কিন্তু যদি কোনোবাই কিতাপ নাই পঢ়া তেওঁলোকৰ কাৰণে কোৱেশ্চনটো মই ইজি বুলি নকওঁ তো এজ এ হলে কোৱেশ্চন ইজ টাফ মানে কাট অফ ইয়াত তোমাৰ ইমান ডিটাৰমাইন নকৰে কৰিব পাৰা নকৰিব পাৰা ভুল কৰিলেও একো কথা নাই অথৰ্স অৰূপ কুমাৰ দত্ত অৰূপজ্যোতি শইকীয়া and Samrat Chaudhuri have common theme in their writing okay they are acclaimed writers on the Brahmaputra that means 1 to yato ase correct dise right 1 yato ase what yase yat ase yato ase that means 1 is correct okay they have written on Assam's social history no idea they have written on tea plantation history they have written on Assam's geography so মই তো নাজানো মই এখন কিতাপ মই তেওঁলোকৰ কিতাপ মই ইমান বেছি নাইও পঢ়া মানে কিতাপ পঢ়াই নাই যদি মানে জেনুইনলি কওঁ গতিকে they are acclaimed writers on the Brahmaputra I have literally no idea 1 2 জানো কাৰণ 1 2 গোটেই কিতাতে আছে গতিকে সো তোমালোকে যদি এটা কৰিব পাৰা কৰিবা কোনোবাই আৰু যদি নোৱাৰা স্কিপও কৰিব পাৰা আৰু এটেম্প যদি ল'ব পাৰা কিন্তু হেতু মানে কোৱেশ্চনটো ইট ইজ আ টাফ হয় কাৰণ ইমান বেছি স্পেসিফিক কে দি দিছে যদি কোনোবাই পঢ়ে তেওঁলোকে পাৰিব হেতু বুলি গতিকে আই থিংক দ্যাট ইয়াৰ অপচনটো 1 আছিল আছে okay next এটা ইমান কেস নাই এটো কাট অফ ডিটারমাইন নকৰে ইয়াত এটো সোৱা so in India during 2001 to 2011 the number of census towns showed rapid growth census towns মানে গম পাইছা ন census মানে যিবিলাক আমাৰ census conduct কৰে ন census এতিয়া আমাৰ যেটো আমাৰ এবাৰ ডিজিটাল census 2000 বহুত ইম্পৰ্টেন্ট টপিক হা census এবাৰ বহুত হাই census আছে হয় গতিকে যিবিলাক census towns through census এবিলাক তোমালোকে আইডেন্টিফাই কৰে সেইখিনিক census towns বুলি কয় আৰু যিখিনি statutory towns সেইখিনি যিবিলাক তোমাৰ এডমিনিষ্ট্ৰেচনৰ থ্ৰুদি towns ডিক্লেয়াৰ কৰা হয় সেইখিনি statutory towns বুলি কয় so in India during etu particular etu decade the number of census towns rapid growth fine compared to statutory towns the rapid growth মানে আমাৰ ultimately এটো হৈছে rapid growth of census towns কিয় এটো এটা দিছে যে এটোৰ লগত এটো কম্পেয়াৰ কৰি পেলাই তো ultimately আমাৰ স্টেটৰ rapid growth of census towns আমাৰ growth of census towns was because of so increase by total of মানে to population কথা কৈছে হা in number 2500 increase by total of 2500 in number okay formation of municipal board committee and notified town area committee etc municipal committee বাঢ়িছে notified area committee বাঢ়িছে তাৰ লগত census towns to growth হোৱাৰ লগত কি আছে growth to কোনটো population হ'ব লাগিব ন so municipal board committee লগত এটো কি কৰা আছে তো 1 will be incorrect that সুধিছে কি correct answers right okay so 1 will be incorrect 1 to আঁতৰাই দিয়া so আমাৰ হেতু থাকিলে 2 3 and 4 and 4 only rapid growth of population yes very correct leading to cross the minimum requirement of 5000 inhabitants to qualify as town population growth hoise eto karone census towns bilak amar increase hoy goise rapid growth hoise the towns area becoming densely populated with more than okay fine kiman hoise eto dorkar nai kintu densely populated more than 400 persons per square kilometer 3 will be correct 3/4 so amar 2 and 3 will be correct right so 2 and 3 jodi correct hoy eto statement to correct hobo b so 3/4 of the male workers found in full time beyond agriculture jodi amar 2 aru 3 correct hoise that means option b to ulai ase so option B will be the correct option. Easy hoy to. Karone to amar growth here this is a rapid growth of census towns. Rapid growth of census towns to kor logot associate hobo. Population growth hor logot. So 2 3 4 will be the answer. Next. So duta ase question aji class or Rangsapara village, Gwalpara district, Jion village, Dima Hasao district of Assam occupied the limelight in the last decade because so Gwalpara district or Jion village Dima Hasao district at a limelight asile so limelight ketia ahibo pare eto sam ami okay the villages were evaluated as the cleanest villages of the state the villages were evaluated as the cleanest villages of the state very positive nazanu ro baita lage Rangsapara was evaluated as the cleanest so cleanest yato dise to cleanest yato dise so cleanest to eta mu lagise je positive weight goise
No, ইয়াতো এটা cleanest দিছে, আকৌ আহি পেলাই ইয়াতো এটা cleanest দিছে, evaluated as the cleanest, whereas all 25 age groups population of Geon had attained education level graduate and above. So it is significant তোমাৰ এটা extreme statementত গৈছে all 25 age ইমান বেছি স্পেসিফিক কেনেকৈ হ'ব পাৰে যে ৰাংচাপাৰালৈ evaluated as the cleanest তো ঠিক আছে, cleanest লৈকে ঠিক আছে, whereas all 25 age group population of Geon had attained education level এটো লগত এটো মানে নাই, এটো স্টেটমেন্টটো ইনকাৰেক্ট। সো ইয়াত দিছে যে তোমাৰ ৰাংচাপাৰাক evaluated as the cleanest, হেৰকলকে মানিছো কাৰণ ওপৰটো cleanest দিয়া আছে, কিন্তু all 25 ৰ লগত এডুকেশ্যন লিটাৰেচিৰ লগত কোটা দুইটা একেলগে কেনেকৈ হৈ গৈছে না, হেটো স্টেটমেন্ট ইজ ভেৰি, এটো দেখাই দিছে যে এটো ভুল হয়। ৰাংচাপাৰা village faced catastrophe caused by the flash flood and Geon was devastated by landslides. Etia all are correct to goal, only 2 is to goal, থাকিলেগে 1 and 3। এতিয়া যদি মোক সুধা স্যাৰ আপুনি কোনটোত যাব, মই অবভিয়াসলি অপশন 1 টোত যাম। কিয় যাম, কাৰণ ইয়াত আছে ক্লিনেষ্ট, ইয়াতো আছে ক্লিনেষ্ট, তো তেওঁলোকে ক্লিনেষ্টৰ ফাললৈকে গৈছে। আৰু ইয়াত দিছে যে ফেস্ট কেটাষ্ট্ৰফি বাই ফ্লেছ ফ্লাড এণ্ড জিঅন ৱাজ ডেভাষ্টেটেড বাই লেণ্ডশ্লাইড। যদি এইটো কাৰণে তোমাৰ তেওঁলোকৰ লাইমলাইটত আহিছিলে, তেতিয়াহ'লে বাকীবিলাক ডিষ্ট্ৰিক্ট কিয়? আমিতো ফ্লেছ ফ্লাড আমাৰ প্ৰত্যেকখন ষ্টেটে ডিষ্ট্ৰিক্টে হৈ থাকে, অকল এই দুখন ডিষ্ট্ৰিক্ট কিয়? যদি ইয়াত বেলেগ এটা দিলেহেঁতেন তেতিয়া ঠিক আছে, কাৰোবাৰ ক'ৰবাৰ এডুকেশ্যনেলি লিটাৰেট হৈছে সেইটো বেলেগ হ'ল, বা কোনোবা স্পৰ্টছৰ ক্ষেত্ৰত কিবা এটা হৈছে সেইটো এটা বেলেগ হ'ল, বা এমপ্লয়মেণ্টৰ ক্ষেত্ৰত এখন ষ্টেটে হাই তোমাৰ পটেঞ্চিয়েলি গ্ৰ'থ কৰিছে সেইটো এটা বেছি লাইমলাইটত হ'ল। কিন্তু আৰ্থকুৱেক হওক, ফ্লেছ ফ্লাড হওক, লেণ্ডশ্লাইডছ হওক, তো এটলিষ্ট লেণ্ডশ্লাইডছৰ কথা নকওঁ, ফ্লেছ ফ্লাডৰ কথা ক'ম। তো ফ্লাডটো আমাৰ গোটেই অসমতে হৈ আছে ন, গতিকে অকল সেই দুখন ডিষ্ট্ৰিক্ট কিয় লাইমলাইটত আহিছে? গতিকে অবভিয়াছলি cleanest villages of the state, to option 1, and that is the correct answer. Option 24. Okay. Next, last question. Consider following statements about oil in Assam. Oil in Assam, okay. Assam is home to India's first oil refinery established at Digboi in 1901. Eto aru knowledge based question. Ami eto janiboi lagibo je amar first oil refinery Digboi hoisile 1901. So option 1 will be correct. The major oil producing districts in Assam include Jorhat, Dibrugarh, but not Tinsukia. He olop agote ami Tinsukia kothao ami oilor pohi ahisil. Mont ase na tomalokor? Aba এখন চোৱা, এই কুৱেশ্যনটো চোৱা। ইয়াত তিনচুকীয়া ডিষ্ট্ৰিক্টৰ কথা আমি পঢ়িছিলো, ইয়াত দিছিলে যে ইট ইজ এন ইণ্ডাষ্ট্ৰিয়েল ডিষ্ট্ৰিক্ট ৱেল নন ফৰ কোল অইল। দেখিছানে কুৱেশ্যন নম্বৰ 19। আৰু এই কুৱেশ্যনটো দিছে তেওঁলোকে অইল প্ৰডিউচিং ডিষ্ট্ৰিক্ট যোৰহাট, ডিব্ৰুগড় আছে, ঠিক আছে, বাট নট তিনচুকীয়া। তো এইটো আৰু মানে জনা শুনা কথা, 2টো আঁতৰাই দিয়া, 2টো আঁতৰাই দিয়া। 1টো কাৰেক্ট হ'লে ইয়াত 1টো থাকিলেই, এইটো 1টো নাজানিলেও তোমালোকে এইটো গম পাবা। আছাম অইল ফিল্ডছ কণ্ট্ৰিবিউট অভাৰ 50% অফ ইণ্ডিয়াছ নো, এইটো কেতিয়াও নহয়, কাৰণ আমাৰ অইলৰ ক্ষেত্ৰত আছামটো ফাৰ্ষ্টত তোমাৰ ৰাজস্থান, দেন গুজৰাট, দেন আছাম, গতিকে সেইটো নহয়, পচিবল নহয়। গতিকে ষ্টেটমেণ্ট 3 উইল বি ইনকাৰেক্ট, আৰু 3টো ইনকাৰেক্টটো আমি কাটিয়ে দিছোঁ অলৰেডি, সেইটো দৰকাৰী নাই আমাক, ষ্টেটমেণ্ট 4টো লাগে। অইল ইণ্ডিয়া লিমিটেড হেজ ইটছ হেডকোৱাৰ্টাৰ ইন দুলিয়াজান, আছাম, গতিকে সেইটোতো আৰু অইলৰ হেডকোৱাৰ্টাৰ ক'ত? দুলিয়াজান। ONGCৰ ক'ত? নাজিৰা, ৰাইট, শিৱসাগৰ। চ' অইলৰ যদি আমি হেডকোৱাৰ্টাৰ থাকে তেতিয়াহ'লে এইটো দুলিয়াজানতে হয়, সেইটো এটা ফেকচুৱেল কুৱেশ্যন, কিন্তু আল্টিমেটলি আমি ষ্টেটমেণ্ট 2টো আমি আঁতৰাই দিব পাৰিলে বাকীটো ওলাই যাব। 1 আৰু 2টো যদি আমি 2টো উলিয়াই দিব পাৰিলে, ইয়াত 2টো আঁতৰাই দিব পাৰিলে, এই দুটা থাকিলে 1 and 4 and 1, চ' দ্য অপশ্যন উইল বি ডি। হ'ল, তো এইটোৱে হ'ল আজি আমি 25টা কুৱেশ্যন কৰিলোঁ। হোপফুলি তোমালোকে বস্তুখিনি ক্লিয়াৰ হ'ল, বুজিলা। চ' সেইখিনি হৈছে PYQ এপ্ৰ'চেছ হয়, আমি যিমানখিনি পঢ়া হয় ন, আমি এটলিষ্ট ডেইলি এতিয়াৰ পৰা ইন দ্য আপকামিং 6 to 7 days এটলিষ্ট 10টা কুৱেশ্যন আমি PYQৰ পৰা উঠাই সেই এপ্ৰ'চখিনি লৈ তোমালোকে অলপ ছল্ভ কৰিবলৈ ট্ৰাই কৰিবা। চ' ইট উইল মেক দ্য গেম ইজিয়াৰ ফৰ ইউ অন দ্য ডে। ঠিক আছে, গতিকে বেষ্ট উইচেছ, ষ্টাডি হাৰ্ড, ডু দ্য ৰিভিজন ইফেক্টিভলি, এণ্ড নেক্সট ক্লাছত আমি the rest 25 questions আকৌ আমি attempt কৰিম। So thank you, all the best.